Okay. Hello everyone, good evening and welcome back to Pariksha Mitra. সকলো খবৰখন্দি আৰু পৰীক্ষা মিত্ৰত আকৌ সকলোকে স্বাগতম জনাইছো। So sample paper 07 হ'ব আজি। ইয়াৰ আগতে অলৰেডি 6খন sample paper আমি অসম পুলিচত ডিসকাস কৰিলো। যত সেম প্যাটাৰ্ন জিকে ম্যাথছ ৰিজনিং এণ্ড ইংলিশ এখটা গোটেই এখটা কুৱেশ্যনৰ এখন পেপাৰ আজিও আমি ডিসকাস কৰিম। সো খবৰ খাতি কেনে সোনকালে সকলো এবাৰ লাইক কৰি দিব তাৰ পিছত উই আৰ ষ্টাৰ্টিং ওকে। লেট কিয় হ'ল কি কওঁ আৰু কিছুমান প্ৰব্লেম ক্ৰিয়েট হৈ যায় কেতিয়াবা হয় নাই একো নহয় এতিয়া আমি ষ্টাৰ্ট কৰি দিম আৰু অলপ ফাষ্ট কৰি দিম হৈ যাব হয় নাই ওকে জলদি সোনকালে লাইক কৰক তেনেহ'লে এবাৰ এক ছেকেণ্ড ওকে মই এবাৰ শ্বেয়াৰ কৰি দিওঁ ক'ত গ'ল গ্ৰুপ কেইটা আমাৰ চলো কুৱেশ্যন কেনেকুৱা আহাৰ চান্স আছে পেপাৰখন চালে গম পাই যাব এনেকুৱা ধৰণৰ কুৱেশ্যন পাব আজি সাত নম্বৰ চেম্পল পেপাৰ হয় তো গোটেই যদি 7টা পেপাৰ চাই লয় গম পাই যাব এইটো লেভেলতে কুৱেশ্যন আহিব হয় নাই ৰেডি সকলো ইয়েছ অৰ নো ইন দ্য কমেণ্ট সেকশন ৰেডি নে অলপ ৰখি দিওঁ আপুনি জুই শেয়াৰ কৰাইছে নেকি হয় জিকে কিমান আহিব 50 55 ওকে সো লেটস স্টার্ট পলন নকৰাকে স্টার্ট কৰিয়ে দিও আৰু ওকে অলৰেডি আজি লেট হৈ গ'ল একো নহয় ৰাতি ক্লাছ কৰোঁতে মজাটো বেছি লাগে হয় না নাই শান্ত পৰিৱেশ মক টেষ্টৰ বিষয়টো জানেই আৰু মক টেষ্ট দিয়ক আৰু আমাৰ যেটা এপতে আছে পৰীক্ষা মিত্ৰ এপতে পাই যাব ইজি কুৱেশ্যন আটাইকেইটা মিক্স আছে ফাৰ্স্ট কুৱেশ্যন স্টার্ট হৈ গ'ল ওকে সকলো এনসার কৰিবলৈ এটেম্প কৰিবলৈ চেষ্টা কৰিব কিমানটা কাৰেক্ট কৰিব পাৰে ওকে so first question to কি আহিছে which temple was built during the Salastamba dynasty Salastamba বংশৰ সময়ত ওকে কোনটো মন্দিৰ নিৰ্মাণ কৰা হৈছিল অপশন ডি আহিছে সকলো পৰা ওকে বেছি প্ৰবলেম নকৰাকে আমি নেক্সট কোৱেশ্যন আগুৱাই যাও এক সেকেন্ড জাস্ট ওয়েট a few seconds হৈ গ'ল অপশন ডি yes option D is the correct answer মহাভৈৰৱ টেম্পল কত আছে তেজপুৰত আছে হয় নাই এটো খলাস্তম্ভ বংশৰ সময়ত নিৰ্মাণ কৰা which was the first Assamese sonnet প্ৰথম অসমীয়া sonnet কোনটো আছিল first Assamese sonnet was what is the correct answer প্ৰথম অসমীয়া sonnet কোনটো আছিল প্ৰিয়তমাৰ চিটি বনকুঁৱৰী ভূতপোৱালী হৃদয় বাগৰি what is the correct answer easy question হয় নাই very easy question আজি 1 কে হ'ব নাই বাকি গোটেই দিন কি কৰি আছিল সকলোৱে পঢ়া-শুনা কৰি আছিল নে নাই প্ৰিয়তমাৰ সিটি ৰাইট দেখি জলে আহিব ওকে অপশন এ ইজ দ্য কারেক্ট আনসার প্ৰিয়তমাৰ সিটি ভেরি গুড কাৰ আছিল প্ৰিয়তমাৰ সিটি কোনে লিখা কাৰ হয় ভেরি গুড চলো হু ইজ দ্য ফাউন্ডার অফ ভৌম ডাইনেষ্টি ইজি কুৱেশ্যন ভৌম বংশৰ প্ৰতিষ্ঠাপক কোন হয় গতকাসুৰ নৰকাসুৰ ভগদত্ত বজ্ৰদত্ত কারেক্ট আনসার কি হ'ব ইয়াৰ ভিতৰত কোনটো কারেক্ট আনসার ভৌম বংশৰ প্ৰতিষ্ঠাপক কোন আছিল জলদি কমেন্ট সেকশনত কৰি যাওক তেনেহলে আমি নেক্সট কুৱেশ্যনলৈ আগুৱাই যাম ওকে হোৱাট ইজ দ্য কারেক্ট আনসার কি হ'ব ইয়াতে নৰকাসুৰ আহি আছে গতকাসুৰ নৰকাসুৰ ভগদত্ত বজ্ৰদত্ত নৰকা আহি আছে ভেরি গুড পারফেক্ট অপশন বি ইজ দ্য কারেক্ট আনসার নৰকাসুৰ ওকে অলপ স্পিডত যাও কুৱেশ্যন নম্বৰ 4 which religious ritual did Mahendra Burman perform after his victory মহেন্দ্ৰ বৰ্মনে বিজয় লাভ কৰাৰ পিছত কোনটো অনুষ্ঠান পাতিছিল কুবা কৰিছিল ৰাজসূৰ্য যজ্ঞ বজপেয় যজ্ঞ অশ্বমেধ যজ্ঞ এটো জানেই ন পুত্ৰকামেষ্টি যজ্ঞ কোনটো যজ্ঞ পাতিছিল ফাৰ্স্ট কিং আছিল প্ৰথম ৰজা আছিল অশ্বমেধ যজ্ঞ কৰা হয় না মহেন্দ্ৰ বৰ্মন সুধি দিয়ে কোন আছিল ওকে নেক্সট The Tamralipti in ancient times was famous as প্ৰাচীন সময়ত তাম্ৰলিপ্তি বুলিলে কি বুজা হৈছিল ৰাজধানী আছিল ব্যৱসায়িক প্ৰতিষ্ঠান আছিল সমুদ্ৰ বন্দৰ আছিল নে বজাৰ আছিল তাম্ৰলিপ্তি বুলি ক'লে প্ৰাচীন সময়ত কি বুলা হৈছিল
What is the correct answer? C ahi ase hokulur pora seaport. Yes, সমুদ্র বর্মন সমুদ্র বন্দর. Okay, option C is the correct answer. The ruins of the brick temples at Do Parbatia are dedicated to which god or goddess? Okay, Do Parbatia যেটো আমাৰ ধ্বংস অৱশেষ পাইছো আমি, ৰাইট? অৱশেষ পাইছো, এটো কোন দেৱ বা দেৱীৰ লগত জড়িত? ইন্দ্ৰ, শিৱ, দুৰ্গা, কামাখ্যা. শিৱ দেৱতাৰ লগত জড়িত. ভেৰি গুড, অপশ্যন বি ইজ দ্য কাৰেক্ট আনসাৰ. ইমানলৈকে ইজিয়ে পাইছে কুৱেশ্যন, হয় নাই? হু ইজ কনচিডাৰ্ড এজ দ্য গ্ৰেটেষ্ট কিং অফ পাল ডাইনেষ্টি? পাল বংশৰ গ্ৰেটেষ্ট কিং, মহান ৰজা বুলি কাক কোৱা হৈছিলে? ব্ৰহ্মপাল, ৰত্নপাল, ধৰ্মপাল, জয়পাল. হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ? পাল বংশৰ মহান ৰজা বুলি কাক কোৱা হৈছিলে? অপশ্যন চি আহি আছে সকলোৰ পৰা ধৰ্মপাল. ভেৰি গুড. চ' চি এ হয় কাৰেক্ট আনসাৰ. ধুনীয়া, পাৰফেক্ট, সকলো মাৰ্ক আহি গ'ল. অ'কে, চলো নেক্সট. অ'কে, হুইচ ইনভেডাৰ কেম টু ইণ্ডিয়া ফাৰ্ষ্ট? কোনজন আক্ৰমণকাৰী প্ৰথমে আহিছিলে ভাৰতলৈ? অ'কে, মহম্মদ গজনী আছিলে, কাছিম আছিলে, ঘোৰী আছিলে, তাইমুৰ আছিলে? কোন আছিলে? অ'কে অ'কে, সকলোৱে লাইক কৰিব, চাগে পাহৰি গৈছে, এবাৰ মনত কৰাই দিলোঁ, সকলোৱে এবাৰ লাইক কৰি দিব. অপশ্যন বি ইজ দ্য কাৰেক্ট আনসাৰ. কাছিম. ইয়েছ, কাছিমেই আছিলে প্ৰথম. অ'কে, চ' অপশ্যন বি এ হয় পাৰফেক্ট আনসাৰ. কুৱেশ্যন নম্বৰ 9. Where is Kumar Bhaskar Burman and Sanskrit and Ancient Studies University located? কুমাৰ ভাস্কৰ বৰ্মন সংস্কৃত আৰু প্ৰাচীন অধ্যয়ন বিশ্ববিদ্যালয় অসমৰ কোনখন স্থানত আছে? গুৱাহাটীত আছে, নলবাৰীত আছে, তেজপুৰত আছে নে ডিব্ৰুগড়ত আছে? ক'ত আছে? কুমাৰ ভাস্কৰ বৰ্মন সংস্কৃত এণ্ড এনচিয়েণ্ট ষ্টাডিজ ইউনিভাৰ্চিটি ক'ত আছে? জলদি বাতাও. বি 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 আহি আছে. বিত কি আছে? নলবাৰী. ইয়েছ, নলবাৰী ইজ দ্য কাৰেক্ট আনসাৰ. পাৰফেক্ট. এতিয়া বৰ্তমান নলবাৰীৰ পৰা কোন কোন আছা লাইভত? নলবাৰীৰ পৰা কোন কোন আছা চাওঁ এবাৰ. কাৰ হোম টাউন হয়? বহুত আছে দেখোন, বঢ়িয়া. চলো নেক্সট. হুইচ অফ দ্য ফলোয়িং লিটাৰেটছ এডৰ্ন দুৰ্লভ নাৰায়ণছ কোৰ্ট? অ'কে, চ' কি সুধিছে? তলত অপশ্যন দিয়াসমূহৰ ভিতৰত কোনজন সাহিত্যক দুৰ্লভ নাৰায়ণৰ ৰাজসভাত আছিলে? অ'কে, হেম সৰস্বতী, কবিৰত্ন সৰস্বতী, হৰিহৰ বিপ্ৰ, ওপৰৰ সকলোজন, অল অফ দ্য এবভ. হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ? দুৰ্লভ নাৰায়ণৰ ৰাজসভাত কোন কেইজন আছিলে? পাৰফেক্ট আনসাৰটো কি হ'ব? দুৰ্লভ নাৰায়ণৰ ৰাজসভাত কোন কেইজন আছিলে? হেম সৰস্বতী আছিলে, কবিৰত্ন সৰস্বতী আছিলে, হৰিহৰ বিপ্ৰ আছিলে নে অল অফ দ্য এবভ আছিলে? মাজুলীৰ পৰা. অ'কে, অপশ্যন ডি সকলোজন. ইয়েছ, অল অফ দ্য এবভ ইজ দ্য কাৰেক্ট আনসাৰ. হু আৰ কনচিডাৰ্ড দ্য প্ৰজিনেটৰ্ছ অফ আহোমছ? আহোমসকলৰ পূৰ্বপুৰুষ বুলি কাক কোৱা হয়? অ'কে, চুকাফা এণ্ড সুলেইমান, খুনলুং এণ্ড খুনলাই, চাওলুং এণ্ড চাওলাই, টাই এণ্ড চান. কাক কোৱা হয় পূৰ্বপুৰুষ বুলি? কাক জনা যায়? লাভ ইউ অল. অ'কে, জলদি কোৱা ইয়াৰ কাৰেক্ট আনসাৰটো কি হ'ব? অপশ্যন বিত আহি আছে খুনলুং এণ্ড খুনলাই. ইয়েছ, পাৰফেক্ট. অ'কে, পূৰ্বজ বুলি জনা যায়, আৰু ভগৱান বুলি ক'লে হোমদেৱ, ৰাইট? চলো নেক্সট. ইন হুইচ ইয়াৰ ৱাজ ট্ৰিটি অফ মাজুলী চাইন্ড? ইজি কুৱেশ্যন. মাজুলীৰ সন্ধি বা চুক্তি কেতিয়া স্বাক্ষৰিত হৈছিলে? 50, 63, 75, 80? হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ? 1550, 1563, 1575, 1580? জলদি বাতাও কাৰেক্ট আনসাৰ কিয়া হোগা? কাৰ কাৰ মাজত হৈছিলে মাজুলীৰ চুক্তি মনত আছে নাই? 1563. ক'ত আছে অপশ্যনটো? অপশ্যন বিত আছে. অপশ্যন বি ইজ দ্য কাৰেক্ট আনসাৰ. 1563 ইজ দ্য কাৰেক্ট আনসাৰ. অপশ্যন বি এ হ'ব. অ'কে, কাৰ কাৰ মাজত হৈছিলে মাজুলীৰ চুক্তি? জলদি বাতাও এবাৰ. আহোম আৰু কোচ. অ'কে, চলো ফিৰ নেক্সট. গোহাই কমল আলী কানেক্টছ হুইচ টু প্লেচেছ? গোহাই কমল আলীয়ে কোন দুখন ঠাইক সংযোগ কৰে? তো চাই লওঁ অপশ্যনকেইটা কি কি দিয়া আছে. কোচবিহাৰ, নৰনাৰায়ণপুৰ, কোচবিহাৰ আৰু শদিয়া, শদিয়া আৰু গুৱাহাটী, নৰনাৰায়ণপুৰ আৰু মাজুলী. তো গোহাই কমল আলী কোন দুখন ঠাইক সংযোগ কৰে? কোচবিহাৰ, ৱেষ্ট বেংগলৰ কোচবিহাৰ আৰু নৰনাৰায়ণপুৰ. ভেৰি গুড, অপশ্যন এ ইজ দ্য কাৰেক্ট আনসাৰ. অ'কে, গোহাই কমল আলীৰ দৈৰ্ঘ্য কিমান আছিলে মনত আছে নাই? গোহাই কমল আলী কোচ ৰজা নৰনাৰায়ণৰ ভাইটি, ব্ৰাদাৰ. অ'কে, তেওঁৰ নামতো ৰখা হৈছিলে গোহাই কমল আলী. 350 মাইল. ইয়েছ, 350 মাইলছ. হু এচেণ্ডেড দ্য থ্ৰন আফটাৰ দ্য ডেথ অফ ৰঘুদেৱা? ৰঘুদেৱৰ মৃত্যুৰ পিছত সিংহাসনত কোন বহিছিল? অ'কে, লক্ষ্মীনাৰায়ণ, পৰীক্ষিত নাৰায়ণ,
বিশ্বসিংহ নৰনাৰায়ণ কোন বহিছিলে ওকে ৰঘুদেৱৰ পুতেক বহিব এতিয়া ৰঘুদেৱৰ পুতেক কোন আছিলে জলদি বতাও ৰঘুদেৱৰ পুতেক কোন আছিলে অপশন বি আহি আছে ওকে দেন পৰীক্ষিত নাৰায়ণ yes perfect next in which hill is the Hayagriv Madhav temple located Hayagriv Madhav মন্দিৰ কোনটো পৰ্বতত আছে কোৱা মণিপুৰত আছে নীলগিৰিত আছে টাৱাং আছে নন্দা দেৱী আছে একেবাৰে ইজি হৈ গ'ল অপশন কিটা হয় নাই চিত্ৰাচল সোমাব লাগিছিলে ভস্মাচল সোমাব লাগিছিলে তেতিয়া অলপ কনফিউজিং ক্ৰিয়েট হ'লে হয় আটাইকেইটা বেছি ডিফাৰেন্স হৈ গ'ল মণিকুট ইজি হয় নাই মণিকুট ইজ দ্য কাৰেক্ট আনসাৰ মণিকুট পাহাৰতে আছে হয়গ্ৰীৱ মাধৱ টেম্পল ওকে চলো নেক্সট ওকে হুইচ ইংলিছ ট্ৰেভেলাৰ ভিজিটেড আসাম ডিউৰিং দ্য ৰেইন অফ নৰনাৰায়ণ কোচ ৰজা নৰনাৰায়ণৰ শাসনকালত কোনজন ইংৰাজী ভ্ৰমণকাৰী আহিছিলে ওকে মাৰ্কো পলো আহিছিলে ৰাল্ফ ফিচ আহিছিলে উইলিয়াম হেমিল্টন আহিছিলে নে থমাস ৰো আহিছিলে কোন আহিছিলে হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ জলদি সকলোৱে লাইক কৰিব আজিও 1K পাব লাগিব না নাই তো এবাৰ সকলোৱে অলপ 10-15 সেকেন্ড টাইম দিছো যিসকলে লাইক কৰা নাই অলপ বেক মাৰি গৈ লাইক কৰি দিয়া কাৰণ 100টা কোৱেশ্চন কৰিবলৈ হলে এনাৰ্জি লাগিব নহয় আৰু মোৰো এনাৰ্জি লাগিব মই এনাৰ্জি কেনেকৈ পাম লাইকস দেখিয়ে মোৰ উৎসাহটো আহিব আৰু ক্লাছ আৰু ধুনীয়াকৈ লৈ আহিবলৈ তো অপশন কি আহি আছে ৰাল্ফ ফিচ আহি আছে ভেৰি গুড সো ৰাল্ফ ফিচ অপশন বি ইজ দ্য কাৰেক্ট আনসাৰ দ্য ফাৰ্ষ্ট আছামিজ চিলড্ৰেন্স নভেল পাতালপুৰি ৱাজ ৰিটেন বাই অসম প্ৰথম অসমীয়া শিশু উপন্যাস পাতালপুৰি কোনে লিখিছিলে মনত ৰাখিব খুলি দিব পাৰে প্ৰথম কোনটো আছিল পাতালপুৰি ইয়াৰ কোনজনৰ আছিল চন্দ্ৰকুমাৰ আগৰৱালা বাণীকান্ত কাকতি ভবেন্দ্ৰনাথ শইকীয়া হৰগোবিন্দ শৰ্মা কাৰ আছিল পাতালপুৰি কাৰ আছিল প্ৰথম ফাৰ্ষ্ট আছামিজ চিলড্ৰেন নভেল উপন্যাস অপশন সি আহি আছে সিট কোন আছে ভবেন্দ্ৰনাথ শইকীয়া না নাজি ৰং হৈ আছে অপশন ডি যিসকলে কৰিছে পাৰফেক্ট হৰগোবিন্দ শৰ্মা ওকে অপশন ডি ইজ দ্য কাৰেক্ট আনসাৰ চলো নেক্সট দ্য টকালো নেশ্যনেল পাৰ্ক ইজ লোকেটেড ইন হুইচ ষ্টেট অফ ইণ্ডিয়া টকালো জাতীয় উদ্যান কি আকৌ ৰাষ্ট্ৰীয় উদ্যান ভাৰতৰ কোনখন ৰাজ্যত আছে টকালো ক'ত আছে টকালো অৰুণাচল প্ৰদেশত আছে মণিপুৰত আছে নাগালেণ্ডত আছে মিজোৰামত আছে টকালো কোনখন ৰাজ্যত আছে অৰুণাচল প্ৰদেশ মণিপুৰ নাগালেণ্ড মিজোৰাম টকালো ক'ত আছে কোৱা নামদফা আছে অৰুণাচল প্ৰদেশৰ হয় না আটাইতকৈ ডাঙৰ হয় খুদে প্ৰায় মনত ৰাখিব না খুদি দিব পাৰে নামদফা ক'ত আছে নামদফা অৰুণাচল প্ৰদেশত আছে মিজোৰামত যিসকলৰ কমেন্ট আহি আছে অপশন ডি ইজ দ্য কাৰেক্ট আনসাৰ মিজোৰাম নাগালেণ্ড নহব অপশন ডি হ'ব ইয়াতে মিজোৰাম হ'ব মিজোৰামত আছে টকালো অপশন সি নহব ইয়াত মিষ্টেক আছে অপশন ডি ইজ দ্য কাৰেক্ট আনসাৰ ওকে মিজোৰাম টকালো নট নাগালেণ্ড নেম অফ দ্য ফাৰ্ষ্ট কলেজ এষ্টাব্লিছড ইন আছাম অসমৰ প্ৰথম মহাবিদ্যালয় কোনখন কলেজ কোনটো আছিল ওকে একবার বাংলা বলো और तो दिन মাত্র তোমার কাছে বাংলা শুনতে ভালো লাগে ওকে হোয়াট ইজ দ্য কারেক্ট আনসার বলো বি বড়ুয়া কলেজ কটন কলেজ দৰং কলেজ প্ৰথম কি আছিল বহুবাৰ কৰাইছো ইয়াত ৰখিব লগা টাইমে নাই কোৱেশ্চন আহিলে উৰাই দিব ডাইৰেক্ট কটন ৰাইট কেতিয়া 1901 ব্যক্তিজনৰ নাম কি আছিল হেনৰি ষ্টেডমেন কটন তাৰ নামতে ৰখা হৈছে কটন কলেজ ওকে দ্য ফাৰ্ষ্ট অলিম্পিক পাৰ্টিসিপেন্ট ওকে ফাৰ্ষ্ট ফিমেল অলিম্পিক পাৰ্টিসিপেন্ট প্ৰথম মহিলা অলিম্পিক অংশগ্ৰহণকাৰী আমাৰ অসমৰ পৰা কোন আছিল লবলীনা আছিল মনালিসা আছিল ৰীমা দাস আছিল নে জিন্তিমণি কলিতা আছিল কোন আছিল অসমৰ পৰা প্ৰথম মহিলা যিজনে অলিম্পিকত অংশগ্ৰহণ কৰিছিল সেইজনী কোন ওকে সো পদক পাইছিল খুদিব পাৰে কি পদক পাইছিল লবলীনা yes লবলীনা অপশন এ ইজ দ্য কাৰেক্ট আনসাৰ লবলীনা অপশন এ তেও আছিল প্ৰথম মহিলা যিজনে অসমৰ পৰা আছিল আৰু অলিম্পিকত অংশগ্ৰহণ কৰা প্ৰথম মহিলা আছিল ভেৰি গুড টকিঅ অলিম্পিকছত ব্ৰঞ্জৰ মেডেল পাইছিল খুদিব পাৰে লবলীনা বৰগোহাঁইৰ খেল কোনটো হয় কোৱা খেল কি হয় লবলীনা বৰগোহাঁই কি খেলত তেওঁ অংশগ্ৰহণ কৰে ব্ৰঞ্জ পাইছিল ইয়েস বক্সিং ধুনিয়া পারফেক্ট ওকে চলো মনালিসা বৰুৱা বেহতাটো কৈছিল ৰাইট ৰীমা দাস এন্ড ৰীমা দাসটো এটা নহব অপশন এ ইজ দ্য কারেক্ট আনসার চলো নেক্সট
Which of the following national park of Assam is known as Amazon of East? অসমৰ কোনখন ৰাষ্ট্ৰীয় উদ্যানক পূবৰ আমাজন বুলি কোৱা হয়? কাজিৰঙা, দিহিং পাটকাই, মানস, ৰায়মনা কোনটো কোৱা হয়? Amazon of East বুলি কোনটো কোৱা হয়? কাজিৰঙা, দিহিং পাটকাই, মানস নে ৰায়মনা? So what is the correct answer? Easy, একেবাৰে easy. দিহিং পাটকাই, option B is the correct answer. সকলোৰে correct answer আহিছে, এটাটো wrong হ'বই নালাগে. Next. Royal Bengal tiger is most abundantly found in which national park of Assam? অসমৰ কোনখন ৰাষ্ট্ৰীয় উদ্যানত ওকে ৰয়েল বেংগল টাইগাৰ যেটো সংখ্যা আটাইতকৈ বেছি আছে নামেৰি কাজিৰঙা মানস দিহিং পাটকাই কোনটোত আটাইতকৈ অধিক পোৱা যায় ৰয়েল বেংগল টাইগাৰ অসমৰ কোনটোত ৰিসেন্টলি কেইদিনমান আগতে আমি দেখা পাইছো ৰাইট কত পোৱা গৈছিল কাজিৰঙা yes okay so kaziranga is the correct answer again option B is the correct answer kaziranga te besi nai jodiu ataitko odhik yate dekha pao ami who gave the slogan hal jar mati tar those who cultivates should own a land etu ei slogan tu kune disila hal jar mati tar kar hoy ambikagiri rai choduri hoy nobin chandra bordoloi bishnu prasad raba gopinath bordoloi what is the correct answer কাৰ হয় এই স্লোগানটো হাল যাৰ মাটি তাৰ বিষ্ণু প্ৰসাদ ৰাভাদেৱৰ yes option C is the correct answer বিষ্ণু প্ৰসাদ ৰাভাদেৱৰে আছিল okay very good চলো the first battle was fought by ahum against the mughal okay ahum আৰু মুঘলৰ মাজত প্ৰথম সংঘাত বা প্ৰথম যেটো যুদ্ধ আছিল কোনটো আছিল খৰাইঘাটৰ যুদ্ধ আছিল ইটাখুলিৰ আছিল ভৰাইল যুদ্ধ আছিল বেটেল অফ ভৰালি নে যোগীগোপাৰ যুদ্ধ আছিল প্ৰথম কোনটো আছিল আহোম আৰু মোগলৰ মাজত প্ৰথম যুদ্ধ কোনটো আছিল অপচন কেইটাৰ পৰা কাৰেক্ট আনসাৰ কি হ'ব লাষ্ট টু ইটাখুলি আছিল ৰাইট প্ৰথম আছিল অপচন সি ভেৰি গুড ভৰালি যুদ্ধ অপচন সি ইজ দা কাৰেক্ট আনসাৰ 1615 ধুনিয়া মন ৰাখিব ওকে সো আৰু অন্তিম খুদিব পাৰে চান্স আছে অন্তিম সংঘাত কোনটো আছিল আহোম মোগলৰ ইটাখুলি 1682 ওকে চলো নেক্সট who appoints the judge of a supreme court or ন্যায়াধীশক কোনে নিযুক্তি দিয়ে okay president ৰাজ্যপাল vice president উপৰাষ্ট্ৰপতি হ'ব ইয়াত সৰি প্ৰধানমন্ত্ৰী what is the correct answer কোনে নিযুক্তি দিয়ে জলদি বতাও কারেক্ট আনসারটো কি হ'ব ৰাষ্ট্ৰপতি উচ্চতম ন্যায়ালয়ৰ ন্যায়াধীশক কোনে নিযুক্তি দিয়ে সকলো পৰা কারেক্ট আনসার আমি এ দেখা পাই আছো প্ৰেসিডেন্ট দুনিয়া প্ৰেসিডেন্টে নিযুক্তি দিয়ে অপশন নম্বৰ A is the correct answer Rashtrapati okay very good chalo next okay in which year Guwahati Tea Auction Center was established Guwahati Sa Nilam Kendra ketia protishta hoise ei question to bohubar kodise bohu exam ot previously kodise ei kedin man agote ami dekha paisu so what is the correct answer the correct answer to ki hobo Guwahati Tea Auction Center kot ase 1780 1970 1950 1972 1970 is the correct answer Guwahati Tea Auction Center so option B does no option B yes option B is the correct answer Shukladwas was popularly known as Shukladwas জনপ্ৰিয় ভাবে জনা যায় এটো ৰং হৈছে Shukladwasৰ আন এটা নাম কি আছিল বা আন কি নামেৰে আমি তোক চিনি পাও ধৰ্মৰাজ শিলাৰায় প্ৰতাপ বল্লভ সংগ্ৰামজিত ৰাইট কি বুলি তোক আমি চিনি পাও Shukladwas yes একেবাৰে ইজি কোৱেশ্চন ৰাইট কি হ'ব বি হ'ব কারেক্ট আনসার अगेन আহি আছে সকলো বি এ কিয় আহি আছে শিলারায় ইজ দা কারেক্ট আনসার ভেরি গুড ওকে চলো ফির নেক্সট হোয়াট ওয়াজ ফার্স্ট পার্শিয়াল কালার মুভি ইন আসামিস অসমীয়াত প্ৰথম আংশিক ৰঙীন সিনেমা কোনটো আছিল পার্শিয়াল কালার মুভি শকুন্তলা আছিল জয়মতী আছিল ভাইটি আছিল পিয়লি ফুকন আছিল হোয়াট ইজ দা কারেক্ট আনসার পার্শিয়াল আংশিকভাৱে ৰঙীন ছবি কারেক্ট আনসার কি হ'ব okay answer kora hokole বহুতৰ ৰং হৈছে ইয়াতে এজন দুজনৰে কারেক্ট দেখিছো আমি রাইট সো যি সকলে ভাইটি কৰি আছে একেবাৰে ৰং অপচন এ ইজ দা কারেক্ট আনসার পার্শিয়াল আংশিক রাইট আংশিকভাৱে প্ৰথমে আমি কোনটো ৰঙীন ছবি দেখা পাইছিলো শকুন্তলা
ওকে যদি সুধিলে হয় কমপ্লিটলি তেতিয়া আনসাৰ হলে হয় আমাৰ ভাইটি ডাইৰেক্ট যদি সুধিলে হয় প্ৰথম ৰঙীন ছবি কোনটো তেতিয়া আনসাৰ কৰিলো হয় ভাইটি ৰাইট ইয়াতে মই বাৰে বাৰে সেই শব্দটো ৰিপিট কৰি আছিলো আংশিক ৰঙীন ছবি কোনটো হয় শকুন্তলা হয় ৰাইট কাৰ হয় শকুন্তলা কোনে ডাইৰেক্ট কৰিছিলে ভূপেন হাজৰিকা দেৱৰ ওকে কোনে পৰিচালনা কৰা ভূপেন হাজৰিকা দেৱে পৰিচালনা কৰা মনত থাকিব ওকে চলো ইজি কুৱেশ্যন আছিলে কিন্তু মিষ্টেক হৈ গ'ল একো নহয় এতিয়াও সময় আছে আমি মনত ৰাখিব লাগিব নুমলীগড় ৰিফাইনাৰী ইজ সিচুৱেটেড ইন নুমলীগড় শোধনাগাৰ ক'ত আছে কোনখন জিলাত আছে গোলাঘাট গোৱালপাৰা নুনমাটি ডিগবৈ নুমলীগড় ক'ত আছে কোনখন জিলাত আছে হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ গোলাঘাট গোৱালপাৰা নুনমাটি ডিগবৈ বাকি দুটাটো জিলাই নহয় বা ক'ত আছে কোৱা এ আৰু বি আহি আছে কমেণ্ট ওকে তো 1000 জন আমি আকৌ আজি টাচ কৰিছো সো কাইন্ডলি 1000 জন যদি ক্লাছত আহিছে যদি ক্লাছটো ভাল লাগি আছে বা কিবা ৰিভিজন হৈছে কিবা উপকৃত হৈছে তেনেহলে লাইক এটা কৰি যাব পাৰে যোৱাৰ আগতে ওকে গোলাঘাট ইজ দ্য কাৰেক্ট আনসাৰ ভেৰি গুড সো অপশন এ ইজ দ্য কাৰেক্ট আনসাৰ নুমলীগড় ৰিফাইনাৰী শোধনাগাৰটো ক'ত আছে গোলাঘাটত আছে আমাৰ অসমত কেইখন ৰিফাইনাৰী আছে সুধিব পাৰে ৰাইট আমাৰ অসমত কেইখন টোটাল কেইখন আছে গোলাঘাটৰ পৰা কোন আছে গোলাঘাট আমাৰ ডিস্ট্ৰিক্ট ওকে 4খন আছে মনত ৰাখিব ওকে who is the only Assamese to receive the Dada Saheb Phalke award Dada Saheb Phalke বঁটা প্ৰাপ্ত একমাত্ৰ অসমীয়া ব্যক্তিগৰাকী কোন আছিল ডক্টৰ ভূপেন হাজৰিকা নীলমণি ফুকন ৰীমা দাস লক্ষ্মীনন্দন বৰা ওয়ান এণ্ড অনলি দাদা চাহেব ফালকে বঁটা পোৱা প্ৰথম অসমীয়া কোন একমাত্ৰ অসমীয়া কোন What is the correct answer? Bhupen Hazarika Dev ahi ase. Very good, perfect. Okay, Bhupen Hazarika Dev. Chalo next. Which ocean is S-shaped? Kunkhon Khagor, Mohagor, Ingrazi S akhoror nisina. What is the correct answer? Prokhanto, Atlantic, Bhumodhyo, ne Bharat Mohagor. Kunkhon Mohagor, Ingrazi S akhoror nisina hoy. Dekhute. Correct answer to ki hobo? জলদি কোৱা কোনখন আমাৰ ইংৰাজী যেটো এস অ্যালফাবেট আছে তাৰ নিচিনা হয় দেখোতে আটলান্টিক বুলি কমেন্ট আহি আছে ভেৰি গুড সো আটলান্টিক যি সকলে কমেন্ট কৰিছে ধুনিয়া আটলান্টিকে হয় অপশন বি ইজ দ্য কারেক্ট आंसर ओके আটলান্টিক মহাসাগৰ এস আখৰৰ নিচিনা চলো আগে বঢ়তে হে নেক্সট হুইচ ইজ দ্য হাইয়েস্ট ওয়াটারফল ইন দ্য ওয়ার্ল্ড বিশ্বৰ আটাইতকৈ ওখ জলপ্ৰপাত কোনখন হাইয়েস্ট নায়াগ্ৰা জলপ্ৰপাত এঞ্জেল জলপ্ৰপাত ভিক্টোৰিয়া নে টুগেলা হাইয়েস্ট কোনটো হয় বিশ্বৰ আটাইতকৈ হাইয়েস্ট আটাইতকৈ ওখ থকা জলপ্ৰপাত কারেক্ট आंसर টো কি হ'ব বহুবাৰ কৰাইছো ৰাইট আকৌ ৰিভিজন এটা হৈ যাব অপশন বি যি সকলে কৰি আছে এঞ্জেল ফলস ইয়েস এঞ্জেল ফলস ইজ দ্য কারেক্ট आंसर ভেনিজুয়েলাত আছে অপশন বি ইজ দ্য কারেক্ট आंसर আগে বঢ়ো চোলা ডাইনেষ্টি ওয়াজ ফাউন্ডেড বাই চোলা ৰাজবংশৰ প্ৰতিষ্ঠাপক কোন আছিল হিমুকা পুষ্যমিত্ৰ বিজয়লয় ৰাজেন্দ্ৰ চোলা চোলা বংশৰ প্ৰতিষ্ঠাপক কোন আছিল What is the correct answer? Option B আৰু C আহি আছে দেখোন তো কারেক্ট आंसर টো কি হ'ব চোলা বংশ কোনে আছিল বিজয়লয় অপশন C is the correct answer ওকে যি সকলে C কৰিছে পারফেক্ট আহিছে आंसर C ওকে চলো নেক্সট বিজয়লয় চোলা পুলকেশিন দ্বিতীয় was a ruler of which dynasty পুলকেশিন দ্বিতীয় কোন ৰাজবংশৰ আছিল চেৰা চোলা চালুক্য পল্লৱ পুলকেশিন 2 কোন ৰাজবংশৰ হয় ওকে জলদি বাটাও পুলকেশিন দ্বিতীয় কোন ৰাজবংশৰ আছিল এটো পুলকেশিন দ্বিতীয় চালুক্য अगेन সি আহি আছে यस অপশন সি এ পারফেক্ট চালুক্য বংশৰ আছিল পুলকেশিন 2 নেক্সট হু ইজ কনসিডার্ড দ্য ফাদার অফ হোয়াইট রিভলিউশন ইন ইন্ডিয়া ভাৰতত কাক সেট ক্ৰান্তিৰ জনক বুলি জনা যায় ইম্পৰ্টেন্ট কোৱেশ্চন হয় গ্ৰীন তো আমি সকলোৱে জানো ৰাইট সেউজ বিপ্লৱৰ পিতৃ ৰাইট এমএস যেটো আমি দেন ইয়াতে কি সুধিছে স্বেত ৰাইট হোৱাইট ৰিভলিউশন কোন আছিল এমএস স্বামীনাথন যেটো আমাৰ কি হয় গ্ৰীন ৰিভলিউশন হয় ইন্ডিয়াৰ ওকে সো ইয়াতে কি সুধিছে এমএস স্বামীনাথন সেউজ বিপ্লৱৰ হয় ওকে সো ইয়াতে সেউজ বিপ্লৱ খোলা নাই সেট ক্ৰান্তি সুধিছে হোৱাইট ৰিভলিউশন ভাৰ্গিস কুৰিন
Yes, Pariksha Korean, option B is the correct answer. White revolution কিহৰ লগত জড়িত আছিল? Dairy products, গাখীৰ জাতীয় সামগ্ৰী। Okay. Deeper Bill wetland was listed as a Ramsar site in the year. Deeper Bill Ramsar স্থান হিচাপে কেতিয়া লিস্ট কৰা হৈছিল, কেতিয়া অন্তৰ্ভুক্ত কৰা হৈছিল? 1989, 2002, 2005, 2006। Ramsar site, one and only, অসমৰ একমাত্ৰ ৰামছৰ সাইট হয় দীপৰ বিল, এটাই আছে। ওকে, সো ইয়াক কেতিয়া ৰামছৰ সাইটৰ মৰ্যাদা দিয়া হৈছিল? 2002 বৰ্ষত। ইয়েস, সো 2002 ইজ ইন অপশন নম্বৰ সি। সি নহয়, অপশন বি। বিত আছে, বি ইজ দ্য কাৰেক্ট আনসাৰ। ওকে, দ্য নেশনাল পাৰ্ক অফ আসাম হুৱেৰ দ্য ৰেয়াৰ হোৱাইট উইংড ডাক দেওহা ইজ ফাউণ্ডেড। ওকে, ইজ ফাউণ্ড ইন। অসমৰ কোনখন ৰাষ্ট্ৰীয় উদ্যানত বিৰল দেওহাঁহ পোৱা যায়? ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। এটা হ'ল আমাৰ বনৰীয়া ঘোঁৰা, কত আছে সুধি দিয়ে, কত পোৱা যায় বিশেষকৈ, এণ্ড আমাৰ দেওহাঁহ কত পোৱা যায় বিশেষকৈ। এই দুটা কুৱেশ্যন ইম্পৰ্টেণ্ট হয়, চাই যাব এক্সামত। নামেৰিত পোৱা যায়, পোৱাটো আটাইকেইটাতে যায়, এনে নহয় যে বাকীকেইটাত আমি দেখা নাপাওঁ, পাওঁ। এতিয়া স্পেচিফিকেলি সেই ঠাইখনতে আমি বেছিকৈ দেখা পাওঁ, কোনখনত? নামেৰি আৰু ডিব্ৰু চৈখোৱা, দুটা কমেণ্ট আহি আছে। অ'কে, ত' নামেৰি ইজ দ্য কাৰেক্ট আনচাৰ। স্পেচিফিকেলি অধিক সংখ্যক আমি ক'ত দেখা পাওঁ? নামেৰিত দেখা পাওঁ। আৰু ফেৰাল হৰ্চেছ, বনৰীয়া ঘোঁৰা, সেইটো আমি ক'ত দেখা পাওঁ? তেতিয়া আনচাৰ কি কৰিব? যদি ফেৰাল হৰ্চেছ সুধি দিয়ে ক'ত দেখা পাওঁ, তেতিয়া হ'ব, ইয়েছ, তেতিয়া হ'ব ডিব্ৰু চৈখোৱা। অ'কে, চলো নেক্সট। হুইচ সয়েল ইজ বেষ্ট ফৰ প্ৰডাকশ্যন অফ কটন? অ'কে, তোলা, কপাহ উৎপাদনৰ বাবে বেষ্ট মাটি কি হ'ব? ৰাইট, কোন প্ৰকাৰৰ মাটি? ব্লেক সয়েল, লোম সয়েল, আলুভিয়েল সয়েল, পিটি। তো কোনটো মাটি, কেনেধৰণৰ মাটিৰ প্ৰয়োজন বা তোলা খেতি, কপাহ খেতি কৰিলে ধুনীয়া হয়? বেষ্ট হয় ব্লেক সয়েল। ইয়েছ, অপশ্যন এ ইজ দ্য কাৰেক্ট আনচাৰ। ব্লেক সয়েল ইজ দ্য কাৰেক্ট আনচাৰ। অ'কে, ব্লেক সয়েলক আন এটা নামো আছিলে, মনত আছে নাই? ব্লেক সয়েল, কলা মাটিৰ আন এটা নাম কি আছিলে? ব্লেক সয়েলৰ আন এটা নাম কি বুলি কোৱা হয় ইয়াক? ৰেগুৰ। ইয়েছ, ভেৰি গুড, ৰেগুৰ সয়েল বুলিও কোৱা হয়। হোৱাট ইজ দ্য কেমিকেল নেম অফ দ্য আইকনিক কম্পাউণ্ড NaCl? ইজি, NaClৰ ৰাসায়নিক নাম কি হয়? ইয়াক নাম কি হয়? নিমখ হয়, ৰাইট, যিটো আমি সাধাৰণ নিমখ ব্যৱহাৰ কৰোঁ, এইটো NaCl, ছডিয়াম ক্লৰাইড। ইয়েছ, অপশ্যন নম্বৰ ডি ইজ দ্য কাৰেক্ট আনচাৰ, ছডিয়াম ক্লৰাইড। GST ইজ এ হোৱাট টাইপ অফ টেক্স? GST কি ধৰণৰ কৰ? প্ৰত্যক্ষ, পৰোক্ষ, নে সম্পত্তি, নে কৰ্পৰেট? ডাইৰেক্ট, ইনডাইৰেক্ট, ৱেলথ এণ্ড কৰ্পৰেশ্যন টেক্স। GST হোৱাট কাইণ্ড অফ টেক্স? অ'কে, কেনেধৰণৰ টেক্সত আহে? ডাইৰেক্ট নে ইনডাইৰেক্ট, নে ৱেলথ, নে কৰ্পৰেট টেক্স? GST is a direct tax or an indirect tax? Pull from goods and service tax. Okay, direct, indirect, দুয়োটাই কমেন্ট দেখা পাইছো। Okay, যিসকলে অপশ্যন বি কৰি আছে, indirect tax is the correct answer. GST is the indirect tax. Okay, option B is the correct answer. Indirect tax হয়। চলো next, important আছিল question 2. Okay, which article of the Constitution of India provides equal protection of laws and equality before the law? Okay, আইনৰ আগত সকলো সমান বুলি কোনটো অনুচ্ছেদত মেনশ্যন আছে? ইমান দীঘল কুৱেশ্যনৰ মতলব এইটোৱে। Okay, আইনৰ আগত সকলো সমান, আইনৰ আগৰ সমতা, আৰ্টিকেল নম্বৰ কোনটো? 30, 42, 60, 14। আইনৰ আগত সকলো সমান জানো? What is the correct answer? Article number D is the correct answer. 14, yes, 14। Okay, कानून के हाथ लंबे होते हैं। चलो नेक्स्ट, द वेस्टार्न मोस्ट स्टेट ऑफ इंडिया, भारতৰ আটাইতকৈ পশ্চিম দিশৰ ৰাজ্য কোনটো? একেবাৰে ৱেষ্টাৰ্ণ মোষ্ট কোনটো হয়? ৰাজস্থান, মহাৰাষ্ট্ৰ, গুজৰাট, গোৱা। ওকে, ইয়েছ, আজিৰ দিনত সমতা বুলি আহিলে কি আহে? পইচা, পইচা আহিলে সকলো সমান। What is the correct answer? ৱেষ্টাৰ্ণ মোষ্ট কোনটো হয়? একেবাৰে পশ্চিম দিশত আমি কোনটো দেখা, আমাৰ কোনখন ৰাজ্য আছে ভাৰতত? গুজৰাট আছে। ইয়েছ, অপশ্যন চি ইজ দ্য কাৰেক্ট আনচাৰ, গুজৰাট। অ'কে, একেবাৰে পূবত আমাৰ অৰুণাচল প্ৰদেশ আছে, ভাৰতৰ সীমা যদি আমি চাব যাওঁ। অ'কে, আৰু একেবাৰে পশ্চিমত আছে গুজৰাট।
পইণ্ট কিটা নামটো মনত আছে বহুবাৰ কৰাইছো সো আকৌ ইয়াতে মই ৰিপিট কৰা নাই Which Mughal ruler granted the permission to British East India Company to start a factory in Surat? Suratot factory বনাবলৈ কোনে পারমিশন দিছিলে ঔরঙ্গজেব জাহাঙ্গীর শাহজাহান আকবর কোনে পারমিশন দিছিলে সুরাটত ফ্যাক্টরি কারখানা আরম্ভ কৰিবলৈ yes option again B Jahangir is the correct answer Jahangir permission দিছিলে okay the feature of fundamental rights is in the Indian constitution is borrowed from the constitution of okay so কোনখন সংবিধানৰ পৰা বা কোনখন দেশৰ পৰা আমি এই ধাৰণাটো লৈছিলো কিহৰ ধাৰণা মৌলিক অধিকাৰ ফান্ডামেন্টাল ৰাইটস কৰ পৰা লোৱা হৈছে অস্ট্ৰেলিয়া ব্ৰিটেইন আয়াৰল্যান্ড ইউনাইটেড ষ্টেটস অফ আমেৰিকা কৰ পৰা লোৱা হৈছে মৌলিক অধিকাৰ yes USA United States of America option number D is the correct answer আৰু মৌলিক কৰ্তব্য বুলি খুদিলে USSR বা ৰাছিয়া okay চলো next which is the largest international airport of India ভাৰতৰ আটাইতকৈ ডাঙৰ আন্তৰ্জাতিক বিমানবন্দৰ কোনখন largest international কোনটো হয় অপচন কিটা চাই লওক এবাৰ আৰু আনসাৰ কৰিবলৈ চেষ্টা কৰক কোৱেশ্চন কেনা লাগিছে কোৱা মজা লাগিছে না এনেকে কোৱেশ্চন আমি এক্সামত ডাইৰেক্টলি পাই যাম নেকি আটাইতকৈ ডাঙৰ কোনখন হয় অপচন A আৰু D আহি আছে কমেন্টত yes so আটাইতকৈ ডাঙৰ হৈছে D ইন্দিৰা গান্ধী ইন্টাৰনেশ্যনেল এয়াৰপোৰ্ট দিল্লীৰ ওকে কত আছে আটাইতকৈ ডাঙৰ বুলি খুদিছে সো অপচন D হ'ব ইন্টাৰনেশ্যনেল আন্তঃৰাষ্ট্ৰীয় ওকে বা আন্তৰ্জাতিক ইন্দিৰা গান্ধী ইন্টাৰনেশ্যনেল এয়াৰপোৰ্ট which is in কত আছে দিল্লীত আছে ওকে yes D is the correct answer চলো next where is Hawa Mahal located Hawa Mahal কত আছে উদয়পুৰ যোধপুৰ জয়পুৰ বিকানেৰ আমি সকলোৱে জানো ৰাজস্থান আছে ৰাজস্থানৰ কোনখন চহৰত আছে উদয়পুৰত আছে জয়পুৰত আছে যোধপুৰত আছে জয়পুৰত আছে নে বিকানেৰত আছে হাৱা মহল কত আছে ওকে জলদি बताओ very good yes জয়পুৰ সকলোৰ পৰা পাৰফেক্ট আনসাৰ আমি দেখা পাইছো জয়পুৰ ইজ দা কারেক্ট আনসার ধুনিয়া জয়পুৰত আছে হাৱা মহল ওকে Pink City, Blue City, মনত আছে নাই? Yes. The famous sports person Michael Jordan is associated with প্ৰসিদ্ধ ক্ৰীড়াবিদ মাইকেল জৰ্ডান কোনখন খেলৰ লগত জড়িত কোনবিধ খেলত তো খেলে ৰাইট খেলিছিলে এথলেটিক্স হয় টেনিস হয় বেসবল হয় বাস্কেটবল হয় what is the correct answer মাইকেল জৰ্ডান কোনটো খেলৰ লগত জড়িত আছিল তো এথলেটিক্স টেনিস বেসবল বাস্কেটবল okay jordan kine dibo mo kiman jordan option D is the correct answer basketball is the correct answer right jordan kine dibo lage bole kitna hoga jordan kiman mark pale sakori khatang 40 plus try kora jordanor price kiman hoy 7 lakh bad dia no পকাটোৰ বাহিৰত হৈ গৈছে জৰ্ডান 7 লাখ भाई सब रहने दो आगे बढ़ो ऐसी बातें नहीं किया करते ओके ये सब अच्छी बातें नहीं है who was the first Indian women to win a gold medal in Asian Games 10 লাখ অৰিজিনাল এছিয়ান গেমছত সোণৰ পদক জয় কৰা প্ৰথম গৰাকী ভাৰতীয় মহিলা কোন আছিল ওকে what is the correct answer PT Usha Sunita Rani Saini Abraham, Kamaljeet Sandhu, right? Who was the first Indian woman to win a gold medal in Asian Games? What is the correct answer? Asian Games ot honor podak poa prothom mohila kon asil? Ahomor bortoman horu jila kon bozali koraisil dekon gai dina. Gold poa honor podak poa Asian Games ot prothom kon asile? Kamaljeet Sandhu, yes. Option D is the correct answer. Kamaljeet প্ৰথম আছিল মহিলা এছিয়ান গেমছত সোণৰ পদক পোৱা অপচন নম্বৰ D is the correct answer. Okay. এতিয়া এটা কোৱেশ্চন খুদু ন অলিম্পিকত সোণৰ পদক পোৱা প্ৰথম মহিলা কোন আছিল মানে আমাৰ ভাৰতৰ আৰু ইণ্ডিয়াৰ প্ৰথম মহিলা কোন আছিল অলিম্পিকত সোণৰ পদক লাভ কৰা
অলিম্পিকত সোণৰ পদক প্ৰথম মহিলা পুৰুষ নহয় ইয়েছ এটাই এনসাৰ দেখিছো নো ওয়ান আজিলৈকে কোনো মহিলাই পোৱা নাই এতিয়ালৈকে সোণৰ পদক ইন্ডিভিজুৱেলি মানে একক হিচাপে কোনো মহিলা এতিয়ালৈকে অলিম্পিকত স্বৰ্ণ পদক পোৱা নাই মনত ৰাখিব খুদিব পাৰে কনফিউজনত লগাই দিব ৰাইট এনেকৈ অপচন দি দিব লাষ্টৰ এটা দি লিখি দিব নান অফ দা এবভ তো বহুতেতো ম্যাক্সিমামে কমলজিত মাৰি আহি যাব কোৱেশ্যনটো ভালকৈ নাচাব সেইকাৰণে অৱগত কৰাই দিলোঁ এবাৰ যে অলিম্পিকত ভাৰতৰ মহিলা কোনেও এতিয়ালৈকে গ'ল্ড পোৱা নাই সেইটো মনত ৰাখিব আজিলৈকে ওকে চলো নেক্সট আৰু পুৰুষ বুলি সুধিলে কোন আছিলে অভিনৱ বিন্দ্ৰা আছিলে প্ৰথম পুৰুষ একক হিচাপত গ'ল্ড পোৱা সোণৰ পদক পোৱা অলিম্পিক অভিনৱ বিন্দ্ৰা মনত ৰাখিব কিং বিশ্বসিংহ ফাদাৰ ৱাজ ওকে বিশ্বসিংহৰ পিতৃ কোন আছিলে হৰিয়া মণ্ডল নীলাম্বৰ সিংহ মল্লদেৱ নৰনাৰায়ণ হোৱাট ইজ দ্য কাৰেক্ট আনসাৰ কোন আছিলে হৰিয়া মণ্ডল অপশন এ ইজ দ্য কাৰেক্ট আনসাৰ ইয়েস চলো নেক্সট কোয়েশ্চন নম্বৰ 49 হৈ গল ওকে হুৱেৰ উইল দ্য 2028 সামাৰ অলিম্পিক টু বি হেল্ড 2028 বৰ্ষত সামাৰ অলিম্পিক গ্ৰীষ্মকালীন অলিম্পিক কত হ'ব পেৰিছ ফ্ৰান্স লছ এঞ্জেলেছ USA টকিঅ জাপান বেইজিং চাইনা কত হ'ব কোৱা 2028 বৰ্ষত অলিম্পিক কত হ'ব বা কোনখন দেশে আয়োজন কৰিব ইম্পৰ্টেন্ট কোৱেশ্চন হয় আহি যাব পাৰে লছ এঞ্জেলেছ USA yes option B is the correct answer USA 2028 বৰ্ষত আয়োজন কৰিব লাষ্ট পেৰিছ ফ্ৰান্সত 2024 বৰ্ষত হৈ গৈছে 2028 আগন্তুক দিনত USA হ'ব the first phase of মুৱামৰীয়া rebellion was started in মুৱামৰীয়া বিদ্ৰোহৰ প্ৰথম পৰ্ব কেতিয়া আৰম্ভ হৈছিল okay what is the correct answer মুৱামৰীয়া বিদ্ৰোহৰ সূচনা আৰম্ভণি okay very good so correct answer সকলো পৰা আহি আছে 1769 পৰা আৰম্ভ হৈছিল good next what type of device is a computer printer কি ধৰণৰ ডিভাইস হয় ইনপুট হয় আউটপুট হয় ইনপুট আউটপুট দুয়োটা হয় স্টোৰেজ ডিভাইস হয় printer is a kind of কি ধৰণৰ ডিভাইস হয় ইনপুট ডিভাইস হয় আউটপুট ডিভাইস হয় ইনপুট আউটপুট দুয়োটাই হয় না স্টোৰেজ ডিভাইস হয় printer কেন ধৰণৰ ডিভাইস হয় A printer is an output device, right? Option B is the correct answer. Printer is an output device. Chalo next. The longest dam in India. Bharator atakoi dighol band, dighol mothauri kuntu, atakoi dighol kunkhon asile. Bakhra Nangal, Bakhra Dam, Hirakud Dam, Kosi Dam, Nagarjun Dam. Atakoi dighol kuntu asile. Hirakud yes option B is the correct answer hirakud আটাইতকৈ দিগলিয়া আছিল আৰু আটাইতকৈ উখ কোনটো আছিল তেহৰি বান্ধ আছিল আটাইতকৈ উখ বুলি খুদিলে তেহৰি ওকে চলো হীৰাকুদ কোনটো নদীৰ ওপৰত আছিল মনত আছে নাই নদী আৰু ৰাজ্য খুদি দিব পাৰে কমেন্ট কৰা মহানদী yes চলো who was the first person to receive জ্ঞানপীঠ লাভ কৰা প্ৰথম ব্যক্তি কোন ৰবীন্দ্ৰনাথ ঠাকুৰ আৰকে নাৰায়ণ শ্ৰী শংকৰ কুৰুপ মহাদেৱী বৰ্মা what is the correct answer first ব্যক্তি কোন আছিল জ্ঞানপীঠ বঁটা লাভ কৰা প্ৰথম ব্যক্তি কোন আপোনাৰ নামটো কি আছিল गजब बेइज्जती है यार इतने दिन से क्लास करवा रहा हूं तुमको मेरा नाम ही नहीं पता है ऐसा तो बेइज्जती मत करो 1000 জন চাই আছে এটা বলে মোৰ নামই না জানে ओके गजब बेइज्जत करते हो यार तुम लोग ओके राजदास so what is the correct answer जी शंकर कुरुप so option C is the correct answer शंकर कुरुप is the correct answer okay प्रथम आছিলে আৰু প্ৰথম অসমীয়া আছিলে কোন বিকেবি বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য আমাৰ অসমৰ টোটাল নাম্বাৰস অফ নেশনাল পাৰ্ক ইন আসাম এটো বহুতৰ কনফিউজনত আছিলে সো হুমাই দিলো কোৱেশ্চনটো অসমত এতিয়া ৰাষ্ট্ৰীয় উদ্যানৰ সংখ্যা কিমান 12খন 6খন 7খন 8খন কিমানখন আছে এতিয়ালে আজিলৈকে 8খন yes so option 8 is the correct answer option D আছে 8খন is the correct answer আজিলৈকে 8খন আছে okay চলো next
ভোগেশ্বৰ বৰুৱা own a medal in the dash Asian Games. ভোগেশ্বৰ বৰুৱাই dash Asian Gamesত পদক জিকিছিল কোনটো এছিয়ান গেমছত? Okay, what is the correct answer? 1966 Bangkok, right? Yes, option D is the correct answer. Bhogeshwar Borua. The red data book is related to red data book কিহৰ লগত সম্পৰ্ক হয়? red data bookত কি আছে? Pollution in river, decreasing underground water level, animals near extinction, air pollution. So কি আছিলে? Okay, এটো কৰ পৰা উৰি আহিছে সদায়। সো অপশন কি কারেক্ট আনসার হ'ব? অপশন সি হ'ব এনিমেল নিয়ার এক্সটিংশন, বিলুপ্ত প্ৰায় জন্তু বা বিষয়ে তাত মেনশন থাকে। ওকে, আৰু এইটো কোৱেশ্চন ইয়াৰ পৰা এইটো বনাব পাৰে যে ৰেড ডাটা বুক কোনটো অৰ্গানাইজেশনে প্ৰকাশ কৰে, ৰাইট? অৰ্গানাইজেশন কোনটো আছিলে? IUCN, ৰাইট? ওকে, IUCN ইজ দ্য কারেক্ট আনসার। চলো নেক্সট। ওকে, 60টা পালে ৰেষ্ট ল'ম, তাৰপিছত মেথছ আছে। এটা পলায়ন কৰিবা। মোষ্ট অফ দ্য ওজন ইন এটমস্ফিয়াৰ কনচেন্ট্ৰেটেড ইন, ওজন স্তৰ ক'ত আছে? কোনখনত আছে? আয়নোস্ফিয়াৰ, মেছোস্ফিয়াৰ, ষ্ট্ৰেটোস্ফিয়াৰ, ট্ৰপোস্ফিয়াৰ। ওজন স্তৰ ক'ত আছে? জানা বে, ডট কৰ পৰা আহিছে? অপশন সি ৰং হ'ব লগা একো নাই। ইয়েছ, ষ্ট্ৰেটোস্ফিয়াৰ। ওজনৰ ৰাসায়নিক ফৰ্মুলা মনত আছে? ৰাসায়নিক সংকেত O3। ওকে, আৰু ডিপ্লেশ্যন CFC ৰ পৰা হয় কুৱেশ্যনটো বনাই। হুইচ মাউণ্টেন সেপাৰেট এছিয়া ফ্ৰম ইউৰোপ, এছিয়া আৰু ইউৰোপক কোনটো পৰ্বত শৃংখলে পৃথক কৰে? হিমালয়া, উৰাল, এণ্ডিজ, ৰকি, কোনটোৱে পৃথক কৰে? ওকে, সো অপশন বি ইজ দ্য কারেক্ট আনসার, উৰাল। ইয়েছ, উৰাল মাউণ্টেন ৰেঞ্জ। আৰু আটাইতকৈ দীঘলীয়া মাউণ্টেন ৰেঞ্জ পৰ্বত শৃংখল কোনটো হয় গোটেই বিশ্বৰ ভিতৰতে? এণ্ডিজ। মনত ৰাখিব, সুধি দিয়ে কুৱেশ্যন। The largest dam in India, the Hirakud Dam, is built on which of the following river? ভাৰতৰ আটাইতকৈ ডাঙৰ বা দীঘলীয়া কি আহি আছে বা হীৰাকুদ বান্ধ, ওকে, তলৰ কোনখন নদীৰ ওপৰত নিৰ্মিত? মহানদীৰ ওপৰত। ইয়েছ, অপশন ডি ইজ দ্য কারেক্ট আনসার। মহানদীৰ ওপৰতে আছে হীৰাকুদ বান্ধ, মহানদী। ইয়েছ, ওকে। সো আমি 60টা কুৱেশ্যন জিকেৰ কমপ্লিট কৰিলোঁ। এতিয়া 20টা মেথছ আছে, তাৰপিছত 10টা ৰিজনিং এণ্ড দেন ইংলিছ, টোটেল 100টা কুৱেশ্যন। ওকে, কেইটা কাৰেক্ট হৈছে কোৱা? 60টাৰ ভিতৰত কেইটা কাৰেক্ট কৰিব পাৰিছা জিকেত? আজকালি বোলে এয়া স্যাৰ নেশ্যনেল পাৰ্ক গুগলত 7খন দেখাই আছে। জাষ্টিফিকেশ্যন দি মই পাগল হৈ গৈছোঁ। মোৰ ওপৰত যদি ট্ৰাষ্ট আছে 8খন লিখি আহিবা। ওকে, আৰু একো নকওঁ। Okay, 49, 48, 57, 50, 40, 45, 54. Okay, yes, 8খনে হয়, ৰাইট? গুগলত চোৱা, গুগলত এতিয়ালৈকে বস্তুবোৰ আপডেটে হোৱা নাই। ওকে, চ' গুগল এতিয়া চোৱা, গুগল কোনো এটা বস্তু এনে নহয় যে গুগলে আনচাৰ নিজে দিয়ে। বহুবাৰ এক্সপ্লেইন কৰিছোঁ এই বিষয়টো যে গুগলে নিজে টাইপ কৰি তোমাক এনচাৰ কেতিয়াও নিদিয়ে। গুগল বস্তুটো কি হয় সেইটো প্ৰথমত বুজা, আৰু গুগলত যি বস্তু পোৱা সেইটো কেতিয়াও চকু মুজি বা চকু বন্ধ কৰি বিশ্বাস নকৰিবা, কাৰেক্ট নহ'বও পাৰে, হয় নাই? চ' গুগলটো কি হয়? গুগলটো হৈছে সাৰ্চ ইঞ্জিন, ৰাইট? যেনেকৈ আমাৰ ইউটিউবত আমি কিমানটা চেনেল আছে, আমি ক্লাছ কৰাই আছোঁ, বিভিন্ন ক্লাছ এনেকৈ পাওঁ। তাতে গুগলতো কি হয়? পেজ বোলা থাকে, পেজ বা ৱেবছাইট বুলি কয়। তাতে মানুহে লিখে, ৰাইট? মোৰ নিচিনা বা অইন কাৰোবাৰ নিচিনা বা তোমাৰ নিচিনা এজন ব্যক্তিয়ে লিখিব পাৰে। চ' তেওঁ যদি এতিয়া লিখি আছে যে অসমৰ ৰাষ্ট্ৰীয় উদ্যান 7খন, যেতিয়া তুমি গৈ সাৰ্চ কৰিবা, গুগলে কি কৰিব? তাৰ সাৰ্চ ইঞ্জিন ইউজ কৰিব ক'ত আছে এনচাৰটো। চ' যোনটো ৱেবছাইটত এনচাৰ পাব সেই উলিয়াই তোমাক দেখাই দিব। সি নাজানে ইয়াক কাৰেক্ট হৈ আছে নে ৰং হৈ আছে, সি সাৰ্চ কৰি ওলাই দিছে, এতিয়া তুমি বুজা। ওকে, চ' সেইটো হয়। ওকে, চ' গুগলত দেখা বস্তুবোৰ সদায় 100% কাৰেক্ট নহ'ব পাৰে, কিছুমান কাৰেক্ট হয়। গতিকে সদায় এবাৰ নিজে ভেৰিফাইড কৰি ল'ব। কেনেকৈ ভেৰিফাই কৰিব? বেলেগ বেলেগ আৰ্টিকেল পঢ়িব, যেনে নিউজ পেপাৰৰ আৰ্টিকেল চাব, তাত কি লিখিছে, তেতিয়া ভেৰিফাই কৰিব পাৰিব। ওকে, চলো নেক্সট। পেন পেপাৰ ৰেডি কৰা আৰু আবি আয়েগা আছলি মজা। 1000 জন আছে নহয়, এতিয়া পলায়ন কৰিব। 60 নম্বৰ কুৱেশ্যনৰ পৰা আমাৰ মেথছ ষ্টাৰ্ট হ'ব। আজি মেথছ ইজি হয়, ভাগিব নালাগে আৰু। কিমান ভাগিবা? 4-5 দিন আছে এক্সামত, এদিনটো ফেচ কৰা ন। 100জন মানুহ অলৰেডি পলায়ন কৰিলে।
হাইয়েষ্ট পপুলেশ্যন ইণ্ডিয়াৰ চাইনা ইণ্ডিয়া লাষ্টত গৈ 400 মান থাকিব বোলে Sir, always king mastermind. Thank you. Okay, chalo. First question, ekebare easy question por arambho hobo. Which is an irrational number? Toror kuntu oporimeyo সংখ্যা হয় অপশন কিটা দেখি পাইছা yes yes kuntu oporimeyo হয় 22/7 pi 1.33 3.14 এক এনে ধৰণৰ বেসিক কোৱেচনো দেখা পাবো ওকে oporimeyo সংখ্যা kuntu হয় জলদি কোৱা কারেক্ট আনসারটো কি হ'ব অপরিমেয় সংখ্যা কোনটো হ'ব অপরিমেয় মানে কি যেটো আমি p/q ফর্মত লিখিব নোৱাৰো কোনটো ফর্মত লিখিব নোৱাৰো p/q এনেকে ফর্মত লিখিব নোৱাৰো ইয়াৰ এটা কন্ডিশন আছে যে তলৰ q টো কি হ'ব না লাগে 0 হ'ব না লাগে তো ইয়াৰ কারেক্ট আনসার হ'ব পাই পাইৰ ভ্যালু কেতিয়াও শেষ নহয় ই কন্টিনিউয়াস চলি আছে ৰিপিটেড চলি থাকে ওকে সো অপশন বি ইজ দ্য কারেক্ট আনসার পাই আৰু আমি এপ্ৰক্সিমেট মান হে ধৰিলো 3.14 বুলি হয় নাই So option B ji hokole korise perfect chalo next easy ase hoy na enake question dekha pabo okay the sum of 5 numbers is 26 the average of first two number is 30 the average of the last two number is 7 what is the third number question to try kora somoy die somoy 1 minute okay 1 minute answer ahi jabo easy hoy পাঁচটা সংখ্যাৰ যোগফল হৈছে 26 26 প্ৰথম দুটা সংখ্যাৰ গড় হৈছে 30 আৰু অন্তিম দুটাৰ গড় হৈছে 7 তেনেহলে তৃতীয় সংখ্যাটো কি হয় Okay, একেবারে ইজি কোয়েশ্চন প্রথম দুটার গড় 30 আর লাস্ট দুটার 7 তেনেহলে কি হবে কারেক্ট আনসার কোয়া পেন পেপার লৈ বহক সকলোৱে রাইট এক্সাম আহিছে যদি অলপ সিরিয়াস হৈ যাও জিকেটো পাৰিব জিকেটো সকলোৱে কৰিব জিকে নকৰা ব্যক্তি কোন আছিল জিকে 60টা বা যদি 50টাও আহে 50টাৰ ভিতৰত 40 45 কৰি যাব ইমান হাৰ্ড নুহুদে জিকে গণিত নালাগে বোলে ইসলাম কৃষ্ণ মই বুজাই মানে আজি 12টা ভুল হল ওকে एडीआरई क्लास कब से होगा अप्रैल लास्ट एडीआरई 3.0 फाउंडेशन क्लासेस अप्रैल लास्ट और मई 1 से स्टार्टिंग हो जाएगा आफ्टर बिहू so কি কৈছে the sum of first 5 পাঁচটা নাম্বাৰৰ গড় রাইট 26 হয় সো টোটাল নাম্বাৰটো ওলাই দিয়া 5 পূৰণ 26 কিমান হ'ব 5 20 100 5 6 29 130 টোটাল নাম্বাৰ প্ৰথম দুটা সংখ্যাৰ গড় হৈছে 30 2 পূৰণ 30 কৰি দিয়া কিমান হ'ল 60 আৰু লাষ্টৰ দুটা সংখ্যাৰ গড় হৈছে 7 2 7 গুণ 14 কিমান আহিলে ইয়াতে 14 সো 74 আহি গল রাইট 4 7 আৰু 4 সো আমি চাৰিটা সংখ্যা যোগ কৰি কিমান পাই গলো 74 পাই গলো রাইট তো মাজৰ সংখ্যাটো ইয়াৰ পৰা মাইনাস কৰি দিয়া 74 মাইনাস কৰি দিয়া হেতু आंसर হ'ব ইয়াতে হৈ গল 680 আৰু কিমান হৈ আছে 6 টো অপচন এটা নাই ये क्या कुछ तो गड़बड़ है and the average of the last two number is 7 30 60 2 7 গুণ 14 4 6 1 7 so কিমান আহি আছে ইয়াতে মাইনাস কৰি দিয়া so none of this আহি আছে না ডি হ'ব কারেক্ট आंसर রাইট প্ৰথমটোতে ধৰা পৰিলে তুক্কা মৰা সকল কত যাব এতিয়া 134 ৰ পৰা 74 মাইনাস কৰা এটা তুমি অপচন ৰং বুলি ক'ব নোৱাৰা নহয় ইয়াত 6 আহি গল ইয়াত 12 রাইট 56 হ'ব none of this হ'ব কারেক্ট आंसर none of this হ'ব কারেক্ট आंसर ওকে অপচন রং নহয় টুক্কা রং সবে কেনেকৈ আনসার কৰিলে সবে টুক্কা মাৰি আনসার কৰিছে রাইট কোয়েশ্চন টু কারেক্ট আছে অপশনও কারেক্ট আছে অপশন ডি হ'ব কারেক্ট आंसर आंसर হ'ব 56 তিনি নম্বৰ সংখ্যাটো 56 হ'ব ওকে সো নেক্সট কোয়েশ্চন কিটা টুক্কা মাৰোতে চাই লবা চলো নেক্সট 20% of 500 একেবাৰে বেসিক কোয়েশ্চন টুক্কা বিলাকে পাজল লগাই মই সেই কাৰণে বাৰে বাৰে কৈছো বেলেগৰ চাই আনসার নকৰিবা মই 1.5 মিনিট সময় দিছিলো ন নিজে ট্রাই কৰা
পেন পেপাৰ লৈ বহা, মই সময় দি আছোঁ ন, এনেতো নহয় কুৱেশ্যন দি আছোঁ আৰু মেথছত সময় দি আছোঁ, পেন পেপাৰ লৈ বহা, চিৰিয়াছলি ষ্টাডি কৰা ন। তো 520% কিমান? 100 হ'ব। 20% অফ 500 কিমান হ'ব? ইজি হয়, ৰাইট। চ' কেনেকৈ শিকাইছিলোঁ? পাৰ্চেণ্টেজ থাকিলে দুটা শূন্য থাকিলে কাটি দিয়া, 20 পূৰণ 5 100, 20 ইজ দ্য কাৰেক্ট আনচাৰ। Okay, the fourth proportion to the 25, 15 and 40. 25, 15 আৰু 40ৰ চতুৰ্থ সমানুপাতিক কি হ'ব? টাইম লোৱা, ট্ৰাই কৰা। ইমান ইজি দিব নালাগে, কিয়? এতিয়া চোৱা, মেথছৰ এনে কোনো এক্সামত এনে নহয় যে তোমাক যদি 20টা মেথছ আহিছে 20টা তোমাকে হাৰ্ড দি দিব, কেতিয়াও নহ'ব। হাৰ্ড এটা বা দুটা থাকিব, বাকী এটা ইজিয়ে থাকে। অ'কে, আৰু এক্সপিৰিয়েঞ্চৰ পৰা কৈছোঁ, এনেধৰণৰ কুৱেশ্যনেই পাবা। ক্লাছ 10 লেভেলৰ এক্সাম হয়, ক'ত CGL লেভেলৰ কুৱেশ্যন যদি কৰি আছা, নিজৰ টাইমে ৱেষ্ট কৰি আছা। এটা দুটা কুৱেশ্যন দিবই টাইম ৱেষ্ট কৰাবলৈ, বাকীকেইটা কুৱেশ্যন ডুৱেবল, আৰামছে কৰিব পাৰিবা যিসকলে চিৰিয়াছকৈ পঢ়ি আছা। $24 কনফাৰ্ম। অ'কে, চ' 1 মিনিট দি দিওঁ। চতুৰ্থ সমানুপাতিক উলিয়াব লাগে। অ'কে, চাম হ'বনে এভাৰেজ হ'ব? কুৱেশ্যন নম্বৰ 62। অ'কে, চাব লাগিব কি আছিলে কুৱেশ্যন। চাম সুধিছোঁ, এভাৰেজটো দিয়া আছিলে ন। চ' দ্য ফ'ৰ্থ প্ৰপৰ্শ্যন টু দ্য 25, ফ'ৰ্থ প্ৰপৰ্শ্যন কেনেকৈ শিকাইছোঁ? যদি ফৰ্মুলা পাহৰি যোৱা, 40:x, ৰাইট। চ' এইটো বহাই দিয়া, 15/4, 25/15, 40/x। অ'কে, 5 বাৰ 3 বাৰ 5, 8 বাৰত 40 কেঞ্চেল, এক্সৰ মান হৈ যাব 3 পূৰণ 8, 24। অ'কে, চ' কি আহিছিলে 62, কি প্ৰব্লেম হৈ আছে? দ্য এভাৰেজ দিয়া আছে ন, হোৱাট ইজ দ্য থাৰ্ড নম্বৰ? ক'ত চাম দিয়া আছে? অ'কে, দ্য চাম অফ 5 নাম্বাৰ্ছ আছিলে। অ'কে, চাম অফ 5 নাম্বাৰ্ছ 26, দ্য এভাৰেজ অফ ফাৰ্ষ্ট 2 নাম্বাৰ্ছ ইজ 30। দুটা সংখ্যাৰ তেনেহ'লে এইটো কেনেকৈ কৰিবা তুমি? এইটো কুৱেশ্যনেই ৰং হৈ যাব পিছত, এইটো এভাৰেজ হ'ব, দ্য চাম নহ'ব, দ্য এভাৰেজ অফ 5 নাম্বাৰ্ছ 26। নহ'লে কুৱেশ্যন নিমিলিব নহয়, চাম হৈ কেনেকৈ ওলাব? সৰু সংখ্যাৰ পৰা এভাৰেজ ডাঙৰ কেনেকৈ হ'ব? পচিবল নহ'ব। চাম লৈ এভাৰেজ লৈয়ে কৰিব লাগিব। অ'কে, দ্য ৰেচিঅ' অফ 50 cm এণ্ড 4 মিটাৰ। অ'কে, হোৱাট ইজ দ্য কাৰেক্ট আনচাৰ? দ্য ৰেচিঅ' অফ, অনুপাত ওলাব লাগে, 50 চেণ্টিমিটাৰ আৰু 4 মিটাৰৰ অনুপাত। এডিআৰি 3.0 কোৰ্চ ল'লে নেক্সট আছাম পুলিচৰ কাৰণে হ'বনে? য়েছ, অক্ষয়, হৈ যাব। আছাম পুলিচ, SI, ফৰেষ্ট, এইটো টাইটেলটো মই চেঞ্জ কৰিম। অ'কে, এডিআৰি 3.0 বুলি ভাবি আছে বহুতে। ফাউণ্ডেশ্যন ক'ৰ সকলোৰ বাবে ছেইম হয়, ফাউণ্ডেশ্যন ইজ ফাউণ্ডেশ্যন, হয় নাই? এইটো সকলোৰ বাবে ফাউণ্ডেশ্যন ষ্ট্ৰং হৈ যাব। ফৰেষ্টৰ আহি আছে আগন্তুক দিনত, এগেইন অসম পুলিচতো আহিব, নৱেম্বৰ ডিচেম্বৰত আকৌ পাব। এডিআৰি 3.2 আহিব। চ' সকলোৰ বাবে এটা অভাৰঅল ফাউণ্ডেশ্যন ষ্ট্ৰং কৰিবলৈ হ'লে তাতে আহি যাব পাৰে। 1.8 আহি আছে। অ'কে, চ' 50 cm এণ্ড 4 cm। চ' 50, ইয়াত চোৱা, সদায় মই কি কওঁ, মেথছত সদায় ইউনিট চেক কৰিবা, একক চেক কৰিবা, ৰাইট। এতিয়া চোৱা, এটা চেণ্টিমিটাৰত আছে, এটা মিটাৰত আছে, ৰাইট। কি আছে? গড়বড় আছে। তেনেহ'লে কি কৰিব লাগিব? 50 cm, আৰু এইটো কি কৰিব লাগিব? যিটো 4 মিটাৰ আছে, 4 মিটাৰ আছে, মিটাৰৰ পৰা চেণ্টিমিটাৰলৈ লৈ যোৱা। কি ডিষ্টাৰ্ব কৰি আছে? অ'কে, চ' কি হ'ব? 4 আৰু 1 মিটাৰত কিমান চেণ্টিমিটাৰ? 100 চেণ্টিমিটাৰ। এইটো হৈ গ'ল, কটাকটি কৰি দিয়া অনুপাতত লৈ যাবলৈ হ'লে। 50 একবাৰ, 50 দুইবাৰত 100 কেঞ্চেল হৈ যাব। ত' 1:4 পূৰণ 2, 8, 1:8। অপশ্যন এ ইজ দ্য কাৰেক্ট আনচাৰ। 1:8 সকলোৰে কাৰেক্ট আনচাৰ আহিছে, ধুনীয়া। 1:8 ইজ দ্য কাৰেক্ট আনচাৰ। চলো আগে বাঢ়ো। Okay, 1008 should be divided by which single digit number to get a perfect square? 1008টোক কোনটো সংখ্যাৰে ভাগ কৰি এটা নিখুঁত বৰ্গ হ'ব? কোনটো সংখ্যাৰে ভাগ কৰিলে এটা নিখুঁত বৰ্গ পাম আমি? ট্ৰাই কৰা, এনেধৰণৰ কুৱেশ্যন আহিব। অ'কে, জলদি কোৱা, হোৱাট ইজ দ্য কাৰেক্ট আনচাৰ? ষ্টুডেণ্ট পলালে? নাই, আছে আজি।
वैलिडिटी कितना दिन रहेगा इसका जब तक कोर्स कंप्लीट नहीं होता 1.5 ईयर तो होगा ओके तो एग्जाम तक वैलिडिटी रहेगा उसका चिंता मत करो वैलिडिटी को लेके टेंशन मत करो সাত আৰু 9 আনসাৰ আহি আছে সো ইয়াক কি সুধিছে জানো 1008 এটো কোনটো নম্বৰে হৰণ কৰিব লাগে যাতে যেটো সংখ্যা পাম আমি এটো এটা কি হ'ব লাগে পারফেক্ট স্কয়ার হ'ব লাগে নিখুঁত বৰ্গ হ'ব লাগে সো কি কৰা ইয়াৰ ফ্যাক্টৰ উলিয়াই দিয়া যদি ডাইৰেক্টলি কৰিব পৰা নাই সহজ পদ্ধতি দেখাই আছো 1 মিনিট সময় দি আছো 7 আৰু 8 দুটা আহি আছে ওকে 1 মিনিট হৈ গল সো কেনেকৈ কৰিবা যেটো 1008 আছে ইয়াক হৰণ কৰিবলৈ আৰম্ভ কৰা উৎপাদক উলিয়াই দিয়া ৰাইট 1008 এই দুইৰে কাটি দিয়া 504 বাৰত এটো ক্যান্সেল হৈ যাব ৰাইট আকৌ দুইৰে কাটি দিয়া 225 আৰু 2 বাৰত ৰাইট সো ডাইৰেক্ট আমি 4 ৰে কাটিব পাৰিলো এবাৰ দিয়া আৰু কাটি দিছো এতে কাটি দিছো আৰু ওকে সো নেক্সট কৰি দিয়া ইয়াত কিমান হ'ব 225 125 আৰু কিমান আহি আছে 126 ৰাইট তো 2 6 বাৰ 3 বাৰ ওকে ইয়াত 7 9 গুণ কৰিব পাৰা বা 9 7 গুণ কৰি দিয়া কাম কৰা 3 ৰে দিয়া 3 7 গুণ 21 এতিয়া চোৱা নিখুঁত বৰ্গ হ'বলৈ হলে কি হয় দুটা সংখ্যাৰ জোৰ হ'ব লাগে জোৰ বনাই দিয়া আৰু যেটো সিঙ্গেল থাকিব বেচাৰা হেতু आंसर হ'ব আমাৰ এই দুটা মিলি এটা জোৰ আহি আছে এই দুটাৰ মিলি এটা জোৰ আহি আছে এই দুটাৰ মিলি এটা জোৰ আহি আছে অকলে কোন বাছি আছে 7 आंसरটো 7 7ৰে 7টো আতৰাব লাগিব 7টো কেনেকৈ আতৰাব লাগিব 7ৰে 7ক 7ৰে হৰণ কৰিব লাগিব তেতিয়াহে আতৰিব তো आंसरটো 7 হ'ব ওকে ভেরি গুড আজি আইপিএল কাৰ হৈ আছে খবৰে নাই আইপিএল কি হৈছে কত হৈ আছে The length of a tunnel which a train 90 meter long traveling at a 48 km per hour can cross 21 okay কৰাই ৰাখিছো না ধৰণৰ কোৱেশ্চন 48 km প্ৰতি ঘণ্টাত 90 মিটাৰ দীঘল এটা সুৰং ইয়াক পাৰ কৰিবলৈ 21 সেকেন্ড 21 সেকেন্ড পাৰ হ'ব পাৰে কোৱেশ্চনটো উল্টা পুল্টা হৈ আছে নেকি ইয়াত সুৰঙৰ দৈৰ্ঘ্য ওলাব লাগে ঠিক আছে আরসিবি আৰু জিটি আছিল আচ্ছা কোন জিকিলে খেললে খতম নেকি খতমটো হৈ যাব 11টা 11:30 হৈ আছে টুক্কা মাৰি আছে বোলে 280 আরসিবি ভার্সেস আসাম বলিস ওকে সো কোৱেশ্চনটো বুজা নাই ওকে মই কৈ আছো ট্ৰেইনৰ দৈৰ্ঘ্য হৈছে 90 মিটাৰ এটো সুৰঙৰে পাৰ হৈ আছে যাৰ স্পিড হৈ আছে 48 কিমি প্ৰতি ঘণ্টা আৰু পাৰ হওঁতে সময় লাগে 21 সেকেন্ড তেনেহলে সুৰঙৰ দৈৰ্ঘ্য কিমান এটো ওলাব দিছে সুৰঙৰ দৈৰ্ঘ্য কিমান বুজিছা এতিয়া ট্ৰেইনৰ দৈৰ্ঘ্য 90 yes 90 মিটাৰ ওকে ইয়াৰ স্পিড হৈছে 48 কিমি প্ৰতি ঘণ্টা সুৰংটো পাৰ হ'বলৈ সময় লাগে 21 সেকেন্ড তেনেহলে সুৰঙৰ দৈৰ্ঘ্য কিমান 190 হ'ব আচ্ছা চলো ট্রাই কৰা তেনেহলে এনেকে হিসাব যেতিয়া আমাৰ এনে ধৰণৰ কোৱেশ্চন আহে আমি কেনেকৈ কৰো প্ৰথমত আমি সুৰংটো আৰু ট্ৰেইন দুটা ডিসটেন্স আমি যোগ কৰি দিও যেহেতু আমি সুৰঙৰ দৈৰ্ঘ্য নাজানো আমি ধৰি লও সুৰঙৰ দৈৰ্ঘ্যটো আছিল d প্লাস ট্ৰেইনৰ দৈৰ্ঘ্যটো আছিল 90 ডিসটেন্সৰ ফৰ্মুলা কি হয় ডিসটেন্সৰ ফৰ্মুলা হৈছে তোমাৰ স্পিড পূৰণ টাইম এটো ফৰ্মুলা এটা ডিসটেন্স আমাৰ 90 যোগ হৈ যায় দুটা যোগ কৰি দিয়া সিম্পল আৰু একো নাই ইয়াতে ওকে স্পিড কিমান আছিল 48 ইউনিটটো অলপ লিখি দিও মই কিলোমিটাৰ প্ৰতি ঘণ্টা পূৰণ টাইমটো আছিল 21 সেকেন্ড ওকে সো ইয়াত সো কিলোমিটাৰ আৰু সেকেন্ড আছে মিল হোৱা নাই হয় নাই সো মিল হোৱাব লাগিব ইয়াতে মিলাই দিয়া 48 কিলোমিটাৰ পৰা মিটাৰ প্ৰতি সেকেন্ডত লৈ যোৱা 5/18 into 21 ইয়াতে আছে d + 90 কাটি দিয়া এতিয়া 6 3 বাৰত 6 8 বাৰত 48 ক্যান্সেল 3 7 বাৰত 21 তো কিমান পালা তুমি 8 5 গুণ 40 7 4 গুণ 28 280 yes 280 পালো আটাইকেইটা পূৰণ কৰি 8 5 আৰু 7 এই 90 টো যোগ আছিল এফালে লৈ যোৱা এটো বিয়োগ হৈ যাব এতে d আহি গল
সো মাইনাস কৰিলে 190 হ'ব ইয়েস অপশন সি 190 ভেৰি গুড 190 যিসকলে কৰিছে পাৰফেক্ট ওকে ধুনীয়া 190 আহিছে গুড ওকে সো এনে ধৰণৰ কুৱেশ্যন ইজি হয় ৰাইট এবাৰ বুজি ল'লে ইজি দ্য এভাৰেজ অফ 5 কনজিকিউটিভ নাম্বাৰছ A B C D is 48 what is the sum of A and E okay একেৰাহে পাঁচটা সংখ্যা A B C D আৰু E ৰ গড় হৈছে 48 48 তেনেহলে A আৰু E ৰ যোগফল কিমান কোৱা অলপ থিংক বহুত ইজি ভয় খাব নালাগে ইজি হয় ম্যাথছ টুকা মাৰিলে নালাগে ইয়েস কেইটা টুকা মাৰি লগাব পাৰিবে তুমি চান্সে কম আছে আজি নাই পলোৱা ষ্টুডেন্ট মানে এটা চোৱা এটা যিমান ক্লাसेस আহিব একেবাৰে এক্সাম ওৰিয়েন্টেড এনে ধৰণৰ কোৱেশ্চন ডাইৰেক্টলি এক্সামত এক্সপেক্টেড হয় এটা যদি পলাই আছে তেনেহলে কি গল লস কাৰ হ'ব obvious है मैथ्स कितना क्वेश्चन आएगा 15 to 20 15 एक्सपेक्टेड 15 হয় 20 হ'ব পাৰে তো আমি 20 হিচাপত কৰি আছো আপুনি কঠিয়াতলিত আহিছিল নেকি কঠিয়াতলিত আহিছো মই ওকে কঠিয়াতলি চাৰিআলি জিকে কিমান আহিব 50 এক্সপেক্টেড ইংলিশ 10টা ওকে 96 আহি আছে চলো তেনেহলে ট্রাই কৰ আৰু সময় লাগিব জানো সি আহি আছে তেনেহলে আৰু সময় আমি ট্রাই কৰো কি কৈছে পাঁচটা সংখ্যাৰ একে ৰাহে থকা পাঁচটা সংখ্যাৰ গড় দিয়া আছে 48 ওকে সো পাঁচটা সংখ্যাৰ গড় কেনেকৈ ওলাই পাঁচটা সংখ্যা একে ৰাহে থকা পাঁচটা সংখ্যা কি হ'ব প্ৰথমত সেইটো ভাবা x হ'ব x ৰ লগত 1 যোগ হ'ব x ৰ লগত 2 যোগ হ'ব x ৰ লগত 3 যোগ হ'ব আৰু ৰ লগত 4 যোগ হ'ব এটো হল একে ৰাহে থকা সংখ্যা 1 2 3 4 5 পাঁচটা সংখ্যা হৈ গল এতিয়া আমি জানো যেটো আমাৰ যেটো গড়ৰ ফৰ্মুলা হয় গড় কি হয় তোমাৰ গড় আমাৰ এটো হয় যে আটাইকিটা যোগ কৰি যিমানকিটা সংখ্যা যিমানটা অবজাৰভেশন আছে হেতুৰে হৰণ কৰিলে আমি গড় পাও তেনেহলে আটাইকিটা যোগ কৰি দে x + 1 x + 2 x + 3 x + 4 এটো বুজাবলৈ ইমান লিখি আছে ইমান লিখিব নালাগে সিম্পলি কৰিব পাৰা তুমি 48 ওকে 48 দি আছে গড় এটোই হ'ব প্ৰথমটো হৈছে তোমাৰ a আৰু বাকিটা লিখিব নালাগে লাষ্টৰটো হৈছে e ওকে সো যোগ কৰি দিয়া কিমান আহিব ইয়াতে 1 2 3 4 5 5x সংখ্যা কেইটা একেলগে যোগ কৰা 2 1 3 3 3 6 6 4 10 5 টো ডাইৰেক্টলি পূৰণ কৰি দিয়া 5 টো কোনাকুনিকে পূৰণ 48 ৰ লগত হ'ব 5 4 গুণত 45 ত 200 আৰু 5 8 গুণ 40 240 ওকে তো এটা 5x ইয়াতে কিমান হৈ যাব 240 ৰ পৰা 10 টো ইফালে গলে মাইনাস 230 তাহলে x ৰ মান কিমান হ'ব x ৰ মান হ'ব তোমাৰ আমি কিমান পাও ইয়াতে 5 এৰা কাটি দিয়া 5 4 গুণ আৰু 5 6 গুণ এটো হৈ গল তাৰ মানে x ৰ মান পালো আমি কিমান 46 5 4 গুণ 5 6 গুণ 30 এতিয়া a আৰু e ৰ যোগফল লাগে এটো যোগ কৰি ডাইৰেক্ট লিখিব পাৰা বাট এটো হৈ গল তোমাৰ 46 এটো 46 ৰ লগত 4 যোগ কৰিব লাগিব তাৰ মানে 50 লিখিয়ে দিম 46 + 4 এটো কিমান হৈ গল 50 হৈ গল এতিয়া এই দুটাৰ যোগ লাগে আমাৰ 50 আৰু 40 যোগ কৰিলে 96 অপশন সি okay 96 is the correct answer 96 যিসকলৰ আহিছে পারফেক্ট ओके चलो आगे बढ़ते हैं फिर क्लियर 48 and 48 yes okay find a single discount which is equivalent to 20 and 5% 20% আৰু 5% দুটা ৰেহাইৰ একক ৰেহাই কি হ'ব ৰাইট দুবাৰ ডিসকাউন্ট দিয়া হৈছে 20% আৰু 5% দুটা ৰেহাই মিলি একেবাৰতে সিঙ্গল ডিসকাউন্ট কি হ'ব মডিউলটো 45 লৈ কৰিব পাৰি yes ধুনিয়াকে হেতুও কৰিব পাৰি যাত যেটো যেতিয়া ক্লিক কৰে ন সিম্পল প্ৰবলেম একো নাই ওকে জেনেকে आंसर কারেক্ট আহিব লাগে 48 লৈ কৰিব পাৰা এটো বেসিক একেবাৰে কনসেপ্ট দেখাই দিলো বেসিক কনসেপ্ট যেটো হয়
গণিত নকৰাকৈ চাকৰি পাম নেকি ভাগ্য লাগিব বাকি আটাইকেইটা 100% কাৰেক্ট কৰি আহিব পাৰিব লাগিব ৰিজনিং ম্যাথছ সৰি ৰিজনিং জিকে আৰু ইংলিছ তথাপিও চান্স কম আছে এবাৰ যেটো কাট অফ মানে আজিকালি সব চোকা হৈ আছে আগৰ দিন নাই যেনে 24 আহি আছে এক্সাম কুৱেশ্যন বহুত হাৰ্ড আহিব কিয় ভয় খুৱাই আছে ইজি আহিব ওকে চলো কি আহি আছে কি সুধিছে ইয়াত সিঙ্গল ডিসকাউন্ট ওলাব লাগে তো 20% আৰু 5% এইটো সাকসেসিভত কৰি দিয়া -20 -5 মাইনাস প্লাস 20/5/100 তো এইটো গোটেইটো কেনসেল হৈ যাব একবাৰতে 20 আৰু -25 প্লাস 1 -24% ডিসকাউন্ট এইটো বেস্ট হয় আই থিংক ওকে 24 ইজ দ্য কারেক্ট আনসার The simple interest of 7,000 for 4 months at 10% per annum 7,000 টকাৰ 4 মাহৰ বাবে 10% সুতৰ হাৰত কিমান টকা সুত হ'ব জলদি পোৱা 4 মাহত দিছে ওকে ভ্লাদিমিৰ পুটিন কিয় বদমাশি কৰি আছে কিয় ভয় খুৱাই আছে ল'ৰা ছোৱালীক কোৱা ইয়াৰ আনসাৰ কৰা 4 মাহৰ বাবে 10% সুতৰ হাৰ 7,000 টকা 233.33 yes hard আহিলেও নো কি প্ৰবলেম আছে যদি তোমাৰ বেসিক ক্লিয়াৰ হয় হার্ড দিওক আৰু জি দিওক মেইন হল ফাউন্ডেশন স্ট্রং মানে দিওক কি দিব দি আছে আমি রেডি আছো ফেস কৰিবলৈ আৰু এনে নহয় ভয় খাব নালাগে এটা যদি কোৱেশ্চন হার্ড হয় সকলোৰ বাবে হার্ড হ'ব কাট অফ অটোমেটিক্যালি তলতে আহিব আৰু ইজি হলে সকলোৰ বাবে ইজি হ'ব কাট অফ ওপৰত যাব ওকে সো 1 মিনিট হৈ গ'ল আৰু অলপ দি দিম নেকি 23.33 ওকে সো 7,000 টকা 7,000 টকা for 4 months ওকে সো ইয়াত চোৱা আমি এটা বস্তু অলপ বুদ্ধি লগাই দিও ৰাইট 4 months নহল মই এটা ট্ৰিক দেখাই আছো 4 এটো কি দিছে 4 মাহৰ বাবে দিছে ন 4 বছৰ এজিউম কৰি দিয়া 4 বছৰ এজিউম কৰি দিয়া 4 বছৰ হলে কিমান 40% 4 পূৰণ 10 ৰাইট 40% হ'ব 40% হলে পার্সেন্টেজ ক্যান্সেল ওকে সো ইয়াতে কিমান আছে 7 4 গুণ 28 এটো এনেকে কৰিব পাৰি জানো 28 ডিভাইডেড বাই নহব এটো ট্ৰিকত এটো নাহে ওকে সো সিম্পলি কৰা 4 মাহক আমি কি কৰিব লাগিব টাইম টু 4 মান্থস আছে মান্থসৰ পৰা ইয়াৰলৈ কনভাৰ্ট কৰি দিয়া 4/12 ৰাইট মাহৰ পৰা বছৰ হৈ গল এটো ওকে এটো টাইম হৈ গল এটা পিআৰটি বাই 100 কৰি দিয়া সিম্পল ইন্টারেস্ট 8,000 টকা প্রিন্সিপাল রেট অফ ইন্টারেস্ট 10% টাইম হৈ গল 4/12 4/12/100 পিআরটি বাই 100 ওকে এটা কটাকটি কৰি দিয়া যিমানত আহে হেতুই আনসার জাস্ট টাইম টু কি কৰিব লাগিছিল এটোতে আছিল বাকি একো নাই কোৱেশ্চনত 0 ক্যান্সেল 0 ক্যান্সেল 0 ক্যান্সেল 0 ক্যান্সেল ওকে ইয়াত 4 একবাৰ 4 তিনিবাৰ ক্যান্সেল সো 700 তিনিবাৰত হৰণ কৰি দিয়া কিমান হ'ব 3 200 600 সো 233.33 perfect option A is it okay চলো আপুনি লৰা ছোৱালী সুকা কৰি দি আছে বলে next at what rate percent per annum simple interest a sum of money double itself in 20 years এটো কৰাইছো পৰুৱা কোৱেশ্চন হয় যদি কোনোবাই মুখস্থ কৰিছে তো ডাইৰেক্ট আনসাৰ এতিয়াই মাৰি দিব yes to পৰত চালি 12 দিব পাৰি ইয়াত কি কৰিব দিছে বছৰি কিমান শতাংশ সৰল সুতৰ ৰেট অফ ইন্টারেস্ট ওলাব দিছে 20 বছৰত এক পৰিমাণৰ ধন দুই গুণ হৈ যায় 20 বছৰত ডাবল হয় তেনে হলে ৰেট অফ ইন্টারেস্ট কিমান
ভোটৰ হাৰ কিমান 5% হৈ গ'ল PRT by 100 কৰি দিয়া yes এটা সো ইয়াৰ কনসেপ্টটো বুজি লোৱা এক কিমান বুলি কৈছে 1 টকাৰ পৰা তোমাৰ ডাবল হৈ আছে 1 টকাৰ পৰা 2 টকা হয় ডাবল মানে যদি 1 টকা তোমাৰ পকেটত আছিল বা সেভিং কৰিছা এটো 2 টকা হৈ গ'ল সময় কিমান লাগিছে টাইম লাগে বুলে 20 বছৰ লাগে এটো কেনে ধৰণৰ ইনভেস্ট আকৌ ওকে তেনেহলে আমাৰ কি ওলাব দিছে ৰেট অফ ইন্টারেস্ট কি হ'ব আর কিমান এইটোহে বহাই দিয়া ওকে এটা ইন্টারেস্ট কি হয় রাইট আমার আর টু কি হ'ব 100 into I 100 into interest by P into T ওলোটাই দিয়া ইয়াত হয় না 100 এটা ইন্টারেস্ট কিমান পাইছা 1 টকাৰ পৰা 2 টকা হৈ গ'ল মাইনাস কৰি দিয়া 2 পূৰণ 1 1 টকা পাইছা ওকে তোমাৰ প্ৰিন্সিপাল মূলধন আছিল 1 টকা টাইম লাগিছে 20 বছৰ এটোই আছিল 20 পাস 5 year is the correct answer D option A sorry 5 years okay चलो perfect easy আছিল এটো আগত যোৱা এটা সো মিক্সার এন্ড এলিগেশনৰ এটা কোয়েশ্চন দিলো ট্রাই কৰা at what ratio must a grocer mix two type of rice দুই ধৰণৰ চাউল আছে মিক্স কৰিব ৰাইট এক প্ৰকাৰৰ চাউলৰ দাম 7.50 7.5 টকা আৰু যেটো টাইপ 2 হেতু 10 টকা প্ৰতি কেজি তেনেহলে ৰেশিও অনুপাত কি হ'ব যদি 8.25 টকাত বিক্ৰী কৰে অনুপাত ওকে অনুপাত উলিয়াই দিয়া কিমান অনুপাতত মিক্স কৰি 8.25 ত বেচিব এড রেশিও 3 টুক্কা বলে আচ্ছা টুক্কা কেইটা লাগিছে ওকে সো ইয়াত এটো আমি মিক্সচাৰ এন্ড এলিগেশনত কৰো ৰাইট 7.50 এক প্ৰকাৰৰ চাউল আৰু এক প্ৰকাৰটো 10 টকা প্ৰতি কেজি আৰু ইয়াক বিক্ৰী কৰি আছে 8.25 পাৰ্থক্য লৈ দিয়া মাইনাস কৰি ইয়াত বহাই দিয়া 8.25 minus 7.50 so কিমান আহি আছে 50 0.75 0.75 তো ইয়াৰ মাইনাস কৰি ইয়াত বহাই দিয়া তো 10 ৰ পৰা 8.25 মাইনাস কৰিলে কিমান হ'ব 75 9 1.75 ৰাইট 1.75 এটা এই দুটা আমাৰ অনুপাত ওলাব লাগে দুইটাতে দুই ঘৰ আগত দুটা অংকৰ আগত দশমিক আছে ইয়াতো দুটা অংকৰ আগতে দশমিক আছে সো ডাইৰেক্টলি দশমিক ইগনোৰ কৰি দিয়া 175 অনুপাত 75 ইয়াক কটাকটি কৰি দিয়া 25 3 বাৰত 75 আৰু ইয়াতে 25 4 বাৰত 100 আৰু 4 3 7 বাৰত 175 so 7:3 is the correct answer আছে না নাই অপচন 8 অনুপাত 3 okay 7:3 is the correct answer chalo next এটো কৰাইছো ৰাইট এনে ধৰণৰ কোৱেশ্চন যোৱা কালি কৰাইছিলো লাষ্ট এটা ইন এ ক্লাস there are 50 students the average weight of 50 students their average weight is 54 kg এটা শ্ৰেণীত 50 জন শিক্ষাৰ্থী আছে আৰু তেওঁলোকৰ গড় ওজন 25 kg যেতিয়া এজন শিক্ষাৰ্থীয়ে শ্ৰেণী এৰি যায় এটা ষ্টুডেন্টে ক্লাস এৰি গুছি গল তেনেহলে সিহঁতৰ গড় 1 কিলোগ্ৰাম ইয়াতে 1 হ'ব সিহঁতৰ গড় 1 কিলোগ্ৰাম হ্ৰাস হয় তেনেহলে যেটো লৰা উলাই গৈছিল ক্লাছৰ পৰা ইয়াৰ weight কিমান ইয়াৰ ওজন কিমান আছিল ওকে the some such pairs এনে ধৰণৰ কোৱেশ্চন কৰাই ৰাখিছো ভিজিট ওকে লাষ্টত চাই দিম এতিয়া অলৰেডি আমাৰ 20টা কোৱেশ্চন কৰিব লাগিব 96 আহি আছে ওকে তো কৰি দিয়া in a class there are 50 students their average weight is 45 okay 94 ahi ase let's check them so total 50 jon lora ছোৱালী আছে 50 আৰু হেতৰ weight আছে 94 নহয় 45 so total weight কি হ'ব 50 জনৰ গড় ওজন 45 কেজি so এটো পূৰণ কৰি দিয়া কিমান হ'ব
5 5 গুণ 25 5 2 5 4 গুণ 20 22 225 আৰু এটা শূন্য 2250 টোটেল weight ওকে মুঠ ওজন এটা এজন এৰি গৈছিল আগতে 50 জন আছিল ইয়াতে এতিয়া হৈ যাব 49 জন ৰাইট আৰু সিহঁতৰ গড় 1 কেজি কে কমি যায় এতিয়া 45 আছিল 44 হৈ যাব এতিয়া এইটো পূৰণ কৰি মাইনাস কৰি দিয়া আনসাৰ আহি গল কিমান আহিব 49 into 44 তো 5 4 গুণ 20 5 4 গুণ 5 4 গুণ 20 5 4 গুণ 20 22 2200 2200 পৰা আমি 44 যদি মাইনাস কৰি দিও কিমান হ'ব 150 2154 2154 এইটো হয় ডিফাৰেন্সটো মাইনাস কৰি দিয়া কিমান আহি আছে 96 হ'ব নেকি 6 হ'ব ঠিক আছে তো ইয়াতে কিমান আহি আছে 40 94 আহিব ইয়াৰ পাৰ্থক্য কিমান 94 অপচন এ ইজ দ্য কাৰেক্ট আনসাৰ 2156 94 ইজ দ্য কাৰেক্ট আনসাৰ এইটোৱে আছিল সিম্পল একো নাই কুৱেশ্যনত ইমান দীঘল দীঘল কুৱেশ্যন দেখোতেই ডাঙৰ ইমান হেৰি ইমান নাই The average age of man and his son is 28 years. The ratio of their ages 3:1 respectively. What is the man's age? এজন পুৰুষ আৰু তেওঁৰ পুত্ৰৰ গড় বয়স 28 বছৰ তেওঁলোকৰ বৰ্তমান বয়সৰ অনুপাত 3:1 মানুহজনৰ বয়স কিমান 4x by 2 4 7 গুণ 28 28 আৰু 2 7 গুণ 14 3 14 42 অপশন ডি ইজ দ্য কারেক্ট आंसर পেন পেপার না লাগে আৰু ছটা আছে ম্যাথছ অপশন ডি আহি আছে ইয়েস অপশন ডি হ'ব কারেক্ট आंसर রাইট সো কৰি লোৱা সিহঁতৰ বৰ্তমান অনুপাত কি দিছে 3x আৰু x ধৰি লোৱা ৰাইট আৰু সিহঁতৰ গড় দি ৰাখিছে গড় কেনেকৈ ওলাবা সিহঁতৰ যোগ কৰি দিয়া 3x + x এটো হৈ গল গড় ৰাইট এভাৰেজ আহি গল দুজন ব্যক্তি দুইৰ হৰণ গড়টো দিয়া আছে 28 ৰাইট সো এটো হৈ গল 4x * 28 ওকে সো ডাইরেক্ট কাটি দিয়া 2 2 বাৰত ক্যান্সেল 2 14 28 ক্যান্সেল x ৰ মান 14 মানুহজনৰ বয়স 3 * 14 এইটো মই ইমানখিনি অৰেলে কৰিছিলো 42 ওকে চলো নেক্সট The area of a rhombus one side of which measure 20 cm and one diagonal 24 cm area ওলাব দিছে এটা ৰম্বাসৰ এটা ওকে এটা ৰম্বাসৰ এটা বাহু মানে আটাইকেইটা সমানে হয় হয় না তো এটা বাহু ধৰি লোৱা আৰু আটাইকেইটা একে বস্তু আৰু এটা ডায়াগোনাল দিছে 24 cm ইয়াৰ ধৰি লোৱা এটো কৰাইছো কৰবাত কৰোৱা যেন লাগিছে कहीं पे तो करवाया है इसको मैंने यार पर इमान लैके 24 হয় ओके তেনেহলে ৰম্বাসৰ কালি কি হ'ব আমি ৰম্বাসৰ কালিৰ ফৰ্মুলা কি জানো হাফ অফ d1 ইনটু d2 এটো হয় হাফ অফ d1 কিমান দিছে ডায়াগোনাল 1 তোমাৰ 24 ওকে এটা d2 ওলাব লাগে এটো হৈছে 24 ইয়াৰ এটো হৈছে আমাৰ d1 d2 ওলাব লাগে কেনেকৈ ওলাবা এটো 20 হৈ আছে এটো 24 হৈ আছে এটো যদি গুটেইটো ইয়াৰ পৰা ইয়ালে 24 হয় ইয়াতে কিমান হ'ব 12 হ'ব সিম্পল হয় এটা এটো কি হৈ আছে আমাৰ হেৰি হিচাপত ওলাই দিয়া পাইথাগোৰাছৰ ফৰ্মুলা লগাই ৰাইট বৰ্তমান হৈ আছে 400 minus 144 equal to এটো x ধৰি লোৱা এটোৱে বাস তো কিমান আহি আছে ইয়াতে 56 256 256 under root তো কিমান আহি আছে 16 রাইট under root 256 x ৰ মান 16 হৈ আছে তাৰ মানে ইয়াৰ পৰা ইয়ালৈকে 16 হলে এটো 16 হ'ব গুটেইটো কি হ'ব 16 যোগ 16 32 32 2 বাৰ 24 ক্যান্সেল 12 পূৰণ 32 কৰি দিয়া এটো आंसर আহিব 2 2 4 লাষ্টৰ 4 অপচন এটো आंसर হ'ব 384 okay 384 is the correct answer চলো
The ratio of the circumference of two circles is 2:3. What is the ratio of their areas? এই কোৱেশ্যনটো বহু এক্সামত ৰিপিট কৰিছে কোৱা পৰিধিৰ অনুপাত 2:3 তেনেহলে এৰিয়া ক্ষেত্ৰফল কালিৰ অনুপাত কি হ'ব कौन बोला क्लास नहीं होगा मैंने क्लास लगाया है तो क्लास होगा सिंपल है राइट स्क्वायर कर दिया रेडियस ইয়াত ধৰি লোৱা 2 পাই আমি জানো বৃত্তৰ পৰিধি কি হয় 2 পাই r1 2 পাই r2 2/3 2 পাই ক্যান্সেল তাৰ মানে r1 ৰ মান 2 আৰু r2 ৰ মান 3 ৰাইট এটো হৈ গৈছে r1 2 r2 3 এৰিয়া ওলাব লাগে পাই r স্কয়াৰ আৰু পাই r স্কয়াৰ বৃত্তৰ কালি পাই r2 স্কয়াৰ ওকে পাই আৰু পাই ক্যান্সেল এতিয়া আমাৰ হাতত কি বাকি আছে r1 ৰ স্কয়াৰ r2 ৰ স্কয়াৰ ৰাইট সো r1 কিমান আছিল 2 2 ৰ স্কয়াৰ r2 কিমান আছিল 3 3 ৰ স্কয়াৰ 2 ৰ স্কয়াৰ 4 3 ৰ স্কয়াৰ 9 4 ৰেশিও 9 তো ডাইৰেক্ট কৰিব পাৰা x স্কয়াৰ কৰি দিয়া ৰাইট এটো বুজাই দিলো কেনেকৈ আহে এটো যেটো দিয়া আছে ইয়াৰ স্কয়াৰ অনুপাত ইয়াৰ স্কয়াৰ এটো आंसर 4 অনুপাত 9 এটো কেনেকৈ হল তাতে গোটেইটো লিখি দিছো আৰু দুটা তিনিটা আছে ওকে পাইপ এন্ড সিস্টেম if pipe 9 কি হয় এটো কোশ্চেন নাম if pipe a and b যদি পাইপ a আৰু b এ ক্ৰমান্বয়ে 15 মিনিট আৰু 20 মিনিটত ট্যাঙ্ক ভৰ্তি কৰিব পাৰে আৰু পাইপ c এ 12 মিনিটত খালি কৰিব পাৰে তেনে ট্যাঙ্কটো ভৰ্তি কৰিবলৈ কিমান সময় লাগিব যদি তিনিটা পাইপ একেলগতে খুলি দিয়া হয় ওকে what is the correct answer তো কি হ'ব রাইট এটো সিম্পল হয় a 15 ঘন্টা 15 মিনিট ন यस b এর হল 20 মিনিট আৰু c নম্বৰ পাইপটো খালি কৰে গটিকে তাৰ আগত আমি মাইনাস লিখিম 12 মিনিটত খালি কৰি দিয়ে সো গুটেকিটা লখাগু লৈ দিয়া এলসিএম কিমান হ'ব 15 20 আৰু 12 কিমানত হ'ব 60 60 হ'ব সিম্পল লখাগু হৈ যাব ইয়াৰ 60 15 4 বাৰ 20 3 বাৰ 12 5 বাৰ সো এতিয়া আটাইকিটা পাইপ তুমি যেতিয়া একেলগতে অন কৰিবা এটো 60 ভৰ্তি কৰিব লাগে আৰু আটাইকিটা একেলগতে তাৰ মানে আটাইকিটা যোগ কৰি দিয়া 4 যোগ 3 যোগ এটো মাইনাস 5 so 4 3 7 7 ৰ পৰা 5 গলে 2 60 divided by 2 answer 30 option c is the correct answer okay question 75 বুজি নাপালো কি আছিল question 75 অলপ পজ কৰি চাইলো আজি হগলৰ টাইম লাগি আছে কাৰণ আমি অলপ স্পিড কৰিবলৈ চেষ্টা কৰি আছো okay যি হকলৰ প্ৰবলেম আছে এতিয়া অলপ পজ কৰি লৈ সলভ কৰিবলৈ চেষ্টা কৰিব the speed of boat when traveling downstream at 38 km upstream 32 km then হলে boater speed কিমান okay upstream আৰু downstream দিয়া থাকিলে সিম্পল হয় দুইটা যোগ কৰি দুই আৰু হৰণ কৰি দিয়া যেটো আমাৰ নাওৰ স্পিড যদি দিয়া থাকে upstream ওপৰলৈ যাওতে স্পিড হয় তাৰ 38 আৰু তললৈ ওপৰলৈ যাওতে 32 আৰু তললৈ যাওতে 38 তেনেহলে নাওৰ স্পিড কিমান সিম্পল একো নাই এটা 30 যোগ 32 by 2 এটো आंसर হয় 40 আৰু 30 70 divided by 2 35 and d is the correct answer okay the radius of wheel is 1.75 meter how many revolution will it make in traveling 11 km এতিয়া চকাৰ ব্যাসাৰ্ধ হল 1.75 মিটাৰ ই 11 কিলোমিটাৰ ভ্ৰমণ কৰিবলৈ কিমান বিপ্লৱ কিমান ৰাউন্ড লাগিব what is the correct answer okay jaldi ko what is the correct answer hobo the radius of wheel is 1.75 তেনেহলে correct answer to কি হ'ব 1500 রাউন্ড ওকে তেনেহলে এনে ধৰণৰ কোৱেশ্যনত মই কি কৈছো মনত আছে না এনে ধৰণৰ কোৱেশ্যনত সদায় ইয়াৰ পৰিধি উলিয়াই দিয়া প্ৰথমত পেৰিমিটাৰ 2 পাই r ওকে তো 2 পাই r কিমান আছে ইয়াতে 2 into pi whole 22/7 to 1.75 এটো হৈ যাব সো এটো আমি 7 লিখে কিবা
लाभ होगा जानो कुछ लाभ नहीं होगा यहाँ पे ओके एक काम करा ये এনেকেই ৰাখি দিয়া ओके এতিয়া চোৱা এইটো মিটাৰত আছে এইটো কিলোমিটাৰত আছে তো कुछ तो करना पड़ेगा तो टोटल डिस्टेंस যেটো 11 কিলোমিটাৰ আছিল ইয়াক মিটাৰলৈ লৈ যোৱা ৰাইট তো 11000 হৈ যাব কিলোমিটাৰটো মিটাৰ হৈ যাব ইয়াত তলত হৰণ কৰিব লাগিব ৰাইট সো এইটো আমি দশমিক আঁতৰাই দিম 1.75 আছে 175 লিখি তলত 100 লিখি দিম এটা আমাৰ কাৰণে সহজ হ'ব কটাকটি কৰোতে 7 দুগুণী 14 এটা কাটিব পাৰি না এটা আমি 7 দুগুণী 14 3 7 5 গুণ 35 এটো ক্যান্সেল হৈ গ'ল আৰু কি ক্যান্সেল হ'ব 2 ৰে কাটিব পাৰা 2 50ত 100 2 11ত 22 2 25ত 50 ও এটো কাটিয়ে আছিল 11 আহি আছে आंसर 11 মিটাৰ ৰাইট এটো হৰণ কৰিব লাগে 11 ৰে হৰণ কৰি দিয়া ইয়াৰে 11000ক 11 ৰে পূৰণ কৰিলে হৰণ কৰিলে 1000ত গুটেইটো आंसर तो किमान रिवोल्यूशन লাগিব 1000 रिवोल्यूशन 20 द करेक्ट आंसर ओके चलो नेक्स्ट लास्ट क्वेश्चन ट्राई करा কি চলি আছে কমেন্ট সেকশনত वन पॉइंट ट्राई करो व्हाट इज द करेक्ट आंसर ये तो टान क्वेश्चन क्या बात कर रहे हो यार বহু বাৰ কৰাইছো যিসকল কন্টিনিউয়াস ক্লাস কৰি আছে তেওঁলোকৰটো এটা মুখস্থ হৈ যাব না ধৰণৰ क्वेश्चन কোন অবধৰ্মী কৰি আছে নামটো কোৱা सीधा ब्लॉक खाब जोनकेटा अभद्रामी কৰি আছে ফটোৱামি কৰিবলৈ জাগা ঠাই পোৱা নাই যদি ঘৰত গৈ অভদ্ৰামি কৰতে অতি ওকে মোৰ ইয়াতে আহি নমুনা কৰি নাথাকিবি দেখুতে ন ডাইৰেক্ট ব্লক খাবি নেক্সটৰ পৰা আৰু ক্লাছে নাপাবি ইয়াতে ওকে ক্লাস কৰিব আহিছো ধুনীয়াকে ক্লাস কৰ গুছি যা তাৰ পিছতে ওকে ফটোৱামি কৰিব আহিবি ব্লক খাবি তো কিমান আহি আছে 1056 ओके सो नाम किटा माने तहते चाकरी लयो लाभ নাই নহয় কিহৰ কাৰণে চাকৰি লবি প্ৰথম মানুহ হ'বলৈ শিক ओके আৰু ভগৱানও চাই ভগৱানও চোৱা যিবিলাক মানুহে চাকৰি পায় যোগ্যকিটাই পায় ওভাৰঅল কেৱল পঢ়াশুনা চোকা হলেও নহব মানুহ হ'বলৈ শিকিব লাগিব প্ৰথমতে ओके কাৰ লগত কেনেকৈ কথা পাতিব লাগে কত কি কথা পাতিব লাগে সেই ব্যক্তিবোৰে চাকৰি পায় গৈ লাষ্টত প্ৰথমত মানুহ হ'ব হইতা তাৰ পিছতহে হ'ব অকল চোকা হলে পৰীক্ষাত পাই এতিয়া নহব ৰাইট কেনেকৈ নহব চাই যাব অলপৰ কাৰণে ৰখি আছে আৰু নিজৰ কৰ্মৰ ফল নিজে পাবই লাগিব হেতু মনত ৰাখিবা সিলিন্ডাৰ অফ হাইট দিয়া আছে 21 সেন্টিমিটাৰ আৰু ৰেডিয়াস দিয়া আছে 4 সেন্টিমিটাৰ ওকে তো সিম্পল হয় ন পাই r স্কয়াৰৰ ফৰ্মুলা হয় পাই r স্কয়াৰ h আয়তন 22/7 r স্কয়াৰ 4 পূৰণ 4 আৰু h আছিল এটো যোৱাকালি কৰাইছো নেকি কৰবা যেন লাগি আছে 7 3 গুণ 21 সো আটাইকেইটা পূৰণ কৰি এটা কিমান আহিব 2 4 4 4 16 6 3 6 গুণ 18 8 8 2 গুণ 6 লাষ্টত 6 আহিব এটো 1056 option A is the correct answer okay very good $75 question 400 and 400 75 question কি আছিল ওকে এতিয়া ম্যাথছ সমাপ্ত 75 था क्या क्वेश्चन 73 74 75 এটো পাইথাগোৰাছৰ ফৰ্মুলা লৈ রাইট পাইথাগোৰাছৰ ফৰ্মুলা লৈ উলাইছিল আর
পাইথাগোৰাছৰ ফৰ্মুলা লোৱা না এইটো তোমাৰ 20 হ'লে এইটো কিমান আছিলে আমি ধৰিছিলোঁ কিমান 24 আছিলে ৰাইট 24 হ'লে এটা সাইড 12 আনটো 12 হ'ব তো এইটো পাইথাগোৰাছৰ ফৰ্মুলা এইটো এটা ট্ৰায়াঙ্গেল হিচাপত ব্যৱহাৰ কৰা ট্ৰায়াঙ্গেল সমকোণী ত্ৰিভুজ এইটো 20 হ'লে এইটো 12 হ'লে এইটো x ধৰি লোৱা এইটো x হ'লে এইটো x হ'ব সো ইয়াৰ মান যিমান হ'ব এইটো সমান হ'ব দুটা যোগ কৰি দিয়া গোটেই ডায়াগোনালৰ দৈৰ্ঘ্য আহি গ'ল ওকে সো এইটো পাইথাগোৰাছৰ ফৰ্মুলা হাইপোটেনিয়াছ ডাইৰেক্ট কৰি দিয়া না এইটো যেটো আমি জানো যিমান শৰ্টত কৰিব সেইবা হিমানে হ'ব 20 স্কয়াৰ মাইনাস 12 স্কয়াৰ ওকে আন্ডাৰ ৰুট x এইটোৱে লিখিছিলোঁ মই ডাইৰেক্ট এনেকৈ লিখি দিছিলোঁ ৰাইট 400 মাইনাস 144 ডাইৰেক্ট লিখি দিছিলোঁ ওকে এইটোৱে এটা সব প্ৰেক্টিস ক্লাস হয় না ইমান আমি ভাঙি লিখিব নোৱাৰো নহলে গোটেই এশটা কৰোতে 3-4 ঘন্টা লাগি যাব যদি ইমান এক্সপ্লেইন কৰিব লগা হয় ৰাইট সাকি বুজিব পাৰিছে মই কি ক'ব বিচাৰিছো আৰু মোৰ মোটিভেট হৈ সদায় কমপ্লিট পেপাৰটো কমপ্লিট কৰি দিয়া ৰাইট চলো এটা ফার্স্ট রিজনিং কোয়েশ্চন ট্রাই করা মই যেতিয়া মানে ক্লাছৰ বৰ্ডৰ তাত যাওঁ তেতিয়াহে মানে অৱধাৰণা চলে নেকি চাৰি পাঁচজন ব্লক খাব এতিয়া মই লিষ্টটো আছে ন এটা গোল ট্ৰাই কৰা ইয়াৰ আনসাৰটো কি হ'ব মই চাই আছো কোনে অৱধাৰণা কৰি আছে ক্লাছত দুটা গোল ওকে ভেরি গুড এটা কি খুঁজিছে ইয়াতে কি দিব দিছে বি এসিটি যদি বি জি জেড হয় এসিটি যদি বি জি জেড হয় জেড ওকে সো কি হৈছে +1 সি হৈছে তোমাৰ 3 আৰু জি হৈছে G7 সৰি সো এটা +4 হৈ আছে আৰু ইয়াতে T20 টিৰ মান হৈছে 20 আৰু ইয়াতে হৈছে 26 তাৰ মানে ইয়াতে 6 যোগ হৈ আছে এটো আকৌ কি প্যাটাৰ্ন হল 146 যোগ কৰি দিয়া জি লগত 1 যোগ কৰিলে কি হ'ব h আটাইকেইটা h ৰ পৰা আহি আছে e এর লগত 4 যোগ কৰি দিয়া সো ই হৈছে 5 ৰাইট 5 ৰ লগত 4 যোগ কৰিলে 9 9 হৈছে i সো এটোটো নহয় h আৰু i হ'ব ওকে l ৰ লগত 6 যোগ কৰি দিয়া সো l t t হ'ব সো লাষ্টত t কোনটো আছে 6 যোগ কৰিলে l 12 12 6 18 18 r h i r হ'ব অপশন বি ইজ দ্য কারেক্ট আনসার অপশন বি ইজ দ্য কারেক্ট আনসার ওকে অপশন বি হবে HIR is the correct answer. Chalo next. A is the father of B, but B is not S son. Who is B? Easy question. पचपन्नটা হৈছে এতিয়ালৈকে রাইট अब रोबोट हो गया इतना याद कैसे रखते हो याद रखने की जरूरत नहीं है ना जब कॉन्सेप्ट समझ जाओगे तो याद क्यों रखना है कॉन्सेप्ट काम करेगा ना রিজনিং কম আহিব ইয়েস রিজন 10টাই আছে সেই কারণে ডটার হবে রাইট সিম্পল কোয়েশ্চন হয় সোয়া এ ইজ ফাদার অফ বি এ যদি বির পিতাক হয় এ যদি বির ফাদার হয় বাট কি কৈছে বি টু এর পুটেক নহলে কি হ'ব সোয়ালি হ'ব অপশন এ ইজ দ্য কারেক্ট আনসার লৰা নহয় বুলি কৈছে তাৰ মানে সোয়ালি হ'ব সিম্পল আছে okay a clock shows 3:15 what is the angle between the hour and minute hands okay 3:15 তেনেহলে hour আৰু minute ইয়াৰ মাজত কোন কিমান হ'ব okay এটো সগে মুখস্থই হৈ গল বহুতৰ হয় নাই 7.5 আহি আছে yes 7.5 and 15
Okay, so ইয়াত আমি কেনেকৈ কৰোঁ 30h 11 minus 30h 11 minute by 2. So h or ঠাইত h বহাই দিয়া 30 পূৰণ এইটো হৈছে h, right, minus 11 into 15 upon 2. এইটো কৰিব লাগে 33ত 90 আহি যাব আৰু ইয়াত কিমান আহিব 7.5, right? So 5.5, ইয়াত 5.5 5 15 75 75 5 5 গুণ 25 77.5. তো কিমান আহি আছে ইয়াতে okay, so ডাইৰেক্ট কৰিব নোৱাৰি ডাইৰেক্ট কৰিব পাৰি নে নাই ইয়াক আমি আৰু এটা একো নাই প্ৰব্লেম কৰি দিয়া সৰি পূৰণ কৰি দিয়া আনসাৰ আহি যাব ৰাইট 55 সো কিমান হ'ব 5 and 5 5 5 ৰ শূন্য হাতত 1 6 5 10 60.5 কিমান আহি আছে ইয়াতে কৰবাত মই ভুল লিখিছো নেকি এই মানে ৰং লিখা है क्या ओके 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 ইয়াতে মই 15 লিখিব লাগিছিল 11 লিখি আছো ইয়াক মই শৰ্টত 5.5 লিখিছো কিন্তু পূৰণ কৰিব লাগে 15 ৰ লগত এটোতে লং লিখিছিল ঠিক আছে রাইট সো ইয়াতে ঠিক আছে 5.5 into 15 হ'ব সেইটো কাৰণে মোৰ লাগি আছে কিবা তো উল্টা পল্টা লিখিছো মই এটো 5 15 75 আৰু 5 5 গুণ 25 2.25 5 15 75 so 76 82 point yes 82.5 আহি যাব ডাইৰেক্টলি ইয়াতে পূৰণ কৰি দিলে সো আনসাৰ আহি আছে 7.5 আৰু চাই লবা অলপ যদি উল্টা পল্টা লিখোতে তেতিয়া আনসাৰ নাহে কেতিয়াবা এটো মই ডাইৰেক্ট কৰিব গতে প্ৰব্লেম কৰিছিল ওকে 7.5 ইজ দা কাৰেক্ট আনসাৰ সিম্পল ফৰ্মুলাত বহাই পূৰণ কৰি দিয়া ৰাইট 1/2 11 minus 68 আছিলে both same ইয়াৰ অৰ্থ একে ইয়াক ভাঙি চোৱাচোন ৰাইট কোনবাই কৈছে কি আছিল 1/2 11 minute 60 hours 1/2 11 minute 60h একে বস্তু ন তুমি দুইটো ইয়াৰে পূৰণ কৰি দিয়া গুটেটো 11/2 এটো একচুয়ালি মডৰ ভিতৰত আহে ৰাইট এনেকে হয় এক দুইৰে হৰণ এটো সেম হ'ব ন 60 ৰ লগত এটো পূৰণ হৈ যাব যেটো ব্ৰেকেটৰ বাহিৰত আছে আলটিমেটলি বস্তুটো সেমে হয় ৰাইট 11/2 মিনিট এটো 2 60 30 বাৰত ক্যান্সেল সো 30h আলটিমেটলি সেমে হয় মডৰ ভিতৰত আহে আগত লিখা পিছত লিখা মাইনাসত নাহিব আনসাৰ আনসাৰটো একে হয় সো ইয়াত কি হদিছে মাইনাস যদি হৰণ হয় যোগ যদি পূৰণ হয় তেনেহলে কোনটো কারেক্ট হ'ব আনসাৰ আহিব লাগে 60 ডি ৰ পৰা ট্রাই কৰা এনে ধৰণৰ অপচন আইদাৰ সি বা ডি ত আনসাৰ আহাৰ চান্স থাকে বেছি ভাগ আৰু সো 34 কি কৰিব দিছে মাইনাস মানে হৰণ 12 পূৰণ মানে কি আছিল পূৰণ মানে যোগ এটো 6 হৰণ মানে বিয়োগ যোগ মানে পূৰণ সরি এটো 60 আহিব না চেক কৰি দিয়া এটোত কিমান আহি আছে 3 যোগ 6 মাইনাস 3 4 গুণ 12 এটোটো নহব 6 3 9 অপশন ডি নহয় ওকে বাকি চেক কৰা এটাকে চেক কৰিব লাগে ইয়াৰ উপায় নাই আৰু 36 পূৰণ 4 পূৰণ মানে যোগ আছিল যোগ 4 মাইনাস মানে হৰণ আছিল নেকি মাইনাস মানে হৰণে আছিল 12 সো এটো পসিবল কম আছে তো এ और বি পৰা ট্রাই কৰা এটো চান্স কম আছে পিছত চেক কৰিম 52 ডিভাইড মিন্স মাইনাস এটো আছিল যোগ মিন্স পূৰণ 5 পূৰণ মিন্স যোগ 8 মাইটো হৰণ সরি হৰণ 2 ওকে 52
মানে 4 20 আৰু ইয়াত 4 তো কিমান হৈ গ'ল 56 minus 20 এইটো আছিল 36 option A is the correct answer okay option A is the correct answer এগুলাতে টাইম খায় yes লাষ্টত কৰি ল'বা কিন্তু কৰিব পাৰি অলপ সময় দিলে খাটাং মাৰ্ক পাই যাম আৰু okay A B C D F are sitting in a row E and F are in the center এটো কৰিছো নেকি কৰবাত A B C D E F কজন A B C D E F okay in a row and F are in the center E and F are in the center okay so E and F possibility hobo pare dutar E and F are in the center A and B are at the ends A and B endot hoy right yat A ba B hobo yat A ba B hobo at the end C is sitting on the left of A so C is sitting on the left of A so yar left ot jabo nwara so C yat A lobo lagibo yat C hoi jabo tar mane yat B hoi jabo baki kon ase A B C e to D hoi jabo okay so next কি hoise then who is sitting to the right of B D bohi ase B is the correct answer okay D is the correct answer so etu why EF doesn't matter যেহেতু ইয়াৰ লগত কোনো তথ্যই নাই তো কোনো মেটাৰে নকৰে which of the following words when arranged will given the word okay so payment শব্দটো আমি ইয়াৰ পৰা কোনটোৰ পৰা বনাব পাৰি ইজি হয় ট্ৰাই কৰা অপশন ডি কলে এ ওলাই এ কলে ডি ওলাই টুকা মাৰিব কিমান মাৰিব টুকা কোনটোৰ পৰা পেমেন্ট শব্দটো আহিব option B is the correct answer okay so payment P A Y M E N T চাই লোৱা কত আছে এটোত A নাই এটো নহব এটোত Y নাই এটো নহব right এটোত P A Y M নাই এটো নহব so last এটো বাছি আছে option B is the correct answer আৰু 10টা মান আছে খতম okay which letter will be the 10th to the left of 18 letter from the left of the alphabet order okay so english alphabet or বাওফালৰ পৰা 18তম সংখ্যাৰ 10তম আকৌ 10 left কি হ'ব okay 10th to the left of 18 from the left double left হলে কি হয় minus okay same হলে কি হয় minus হয় 18 ৰ পৰা 10 minus কৰি দিয়া 8 তো 8 কোনটো হয় H option D is the correct answer eight plus okay so double hole ki hoy double hole minus hoy double same side ot same jena ya to left both are in left dangor to pura kholu to biog kori dia jetu number ahibo hetu hobo 8 number ot kuntu ase serially ki H ase chalo select the pair in which numbers are similarly related to the given pair 11 square 121 so kuntu ase 25 square 625 11 বর্গ 121 25 বর্গ 625 অপশন সি A1 B2 C3 and so on what is the sum of the letter dog dogor কি হ'ব যদি এনেকে আমি চাই যাও D হৈছে 4 O হৈছে 15 G হৈছে 7 যোগ কৰি দিয়া তাকেটা 19 আৰু 7 26 okay very good चलो आगे बढ़ते हैं डायरेक्शन डिस्टेंस ट्राई करा मॉर्निंग केटा बाजिले 12টা বাজিব এটো আমাৰ ইউজুয়াল টাইমিং হয় ৰাইট ইউজুয়াল খডা এটোৱে হয় রাইটিং ফর ইংলিশ ট্রাই করা এটো ইমান কি আছে অজয় ওয়াক্স 24 কিলোমিটার টুয়ার্ড ইটস 24 kilometer starting point of start goise then turns right hand side and takes a drive another 10 kilometer right side dot ako 10 kilometer right side dot 10 kilometer okay then
কত গ'ল ইয়াতে he turned to his right towards us and another 10 কিলোমিটাৰ ইয়াৰ পৰা আকৌ ৰাইট ওকে সো আকৌ ৰাইট এইফালে আকৌ 10 গ'ল কাম নাই ইয়াৰ এনে ফুৰি আছে he turns to his left and walks another 8 কিলোমিটাৰ আকৌ লেফট গৈ এইফালে তলত আহি যাব লেফট 8 কিলোমিটাৰ after that he turns to his right and 14 কিলোমিটাৰ ইয়াত আকৌ ৰাইট আহিলে 14 কিলোমিটাৰ ইয়াতে আহিব 10 আৰু ইয়াতে 14 10 আৰু 14 24 হ'ব ঠিক আছে সমান সমান থাকিব দুয়োটা ইয়াৰ পৰা আৰু ইয়াত দুয়োটা সমান থাকিব লাগিব এটা কি হদিছে how far is from the initial point and in which direction এটা স্টাৰ্টিং অৰ পৰা কিমান দূৰত আছে কি আৰু কোনটো ডাইৰেকচনত আছে স্টাৰ্টিং অৰ পৰা ইয়াত চোৱা ইয়াত আহি পাইছে এতিয়া কিমান দূৰ আছে 10 আৰু 8 18 তো ইফালৰ পৰা যদি আমি ডাইৰেকচন চেক কৰো তলত সাউথ 18 সাউথ option B is the correct answer 18 kilometer south okay मजा आया আজি লেভেলটো অলপ হাৰ্ড ইজি টাফ সব আছিল যদি এই পেপাৰটো ধুনীয়াকৈ যদি কোনোবাই কৰিব পাৰিছে চাকৰি খাতা আৰু we can't make tea as there is a dash milk english আহি গ'ল little a little much any কি বহিব প্লিজ বুলি আহিবনে প্লিজ বুলিটো ইজি ন আহিব পাৰে option B বুলি আহি আছে a little okay we cannot make tea because there is a little milk অলপ আছে a little নহব little হ'ব option A is আচ্ছা a little আহিছে নে কমেন্টত না a little এই কমেন্ট কৰিছা option A is the correct answer okay choose the alternate which to the best expresses of the meaning okay idiom or ইয়াৰ মানে কি হ'ব do not add fuel to the fire ইয়াৰ অৰ্থ কি এই শব্দটোৰ এই বাক্যটোৰ অৰ্থ কি create problem harasses exaggerate trouble calm down okay do not add fuel to the fire অৰ্থ কি বুজায় আমি কি বুলি কওঁ জুইত ঘিউ নাঢালিবা ৰাইট তো কি বুজায় exaggerate yes option A is the correct exaggerate trouble মানে problem আৰু বেছিকে বহাই নিদিবা option C is the correct answer do you know the name of dash artist who painted this portrait ইয়াতে খালি ঠাইত কি বহিব D বহিব A বহিব N বহিব none of this বহিব do you know the name of the artist specifically সুধিছে যে এই চিত্ৰখন বনোৱা আৰ্টিস্ট জনৰ নাম জানে নেকি আপুনি কাৰ সেই স্পেসিফিক ব্যক্তিজন যদি স্পেসিফিক আহি যায় তি নিৰ্দিষ্ট ব্যক্তি what the error ritu have been waiting for me since 10 am ritur logot namor logot ki aibo have নহয় has been hobo etu have been ritu have been to wrong hoise etu ritu has been hobo right ritu has been hobo has ahibo yes okay ramu's umbrella was dash of the tree ramu's umbrella was dash of the tree khali tait ki bohaba big bigger as big as the biggest english eneko level ro ahibo naki yes data interpretation ro ahibo naki na he di but banking kori asa naki di ahibo di adr ite dia nai aru abub kor dibo di the biggest yes right ramu's umbrella was the biggest of the three tinijonor bhitorot ramur sati to dangor right choose the correct determiner this is dash books I was talking about ekhon kitab jitur bikhoy moi koi asu to ako specific ahi gol right nidishto kitabor bikhoy koi ase ei kitabkhonor bikhoy moi koi asilu eta nidishto kitab D is the correct answer option C hobo this is the book I was talking about next the new model is etu koraisilo neki efficient than the old more efficient right etu repeat hoy gol option A is the correct answer notun model to purona modelot koi basic karjakkham so option A is the correct answer more efficient or more efficient then ase no comparative ot ahibo choose the correct comparative form her explanation was dash
in bracket clear than his. So কোনটো বহিব? Clear, clearer, most clear, more clear, কি বহিব? More clear. Yes, option C is the correct answer. Her explanation was more clear than his. Dash had he entered the room, dash the light went out. So খালি ঠাইত কি বহিব? Either or বহিব, no sooner than বহিব, not only but also বহিব, but and বহিব. No sooner than, yes. No sooner he entered the room. Kot gol. No sooner had he entered the room, okay, but also the light went out. Jetia he humale current gusi gol. Humor logo loge. Okay, dash 100 number question. A dash of directors. Ki boli koa hoy? Director or group ok. A choir, gang, pack, board. What is the correct answer? Grammar pura 20 question ahibo niki nahe iman. English pura 10 hard মানে highest আহিব এসাইড দেখিছা না পাঁচটা কোয়েশ্চন হই দিছে মাত্র তো অপশন ডি ইজ দ্য কারেক্ট আনসার বোর্ড অফ ডাইরেক্টরস হয় রাইট অপশন ডি যে সকলে কৰিছে পারফেক্ট এ বোর্ড অফ ডাইরেক্টরস ওকে সো কোৱা এখটাত কিমান কৰিছ খতম আৰু এটা দিন ওকে क्वेश्चन এটা আছিল बताओ जल्दी $80 plus 60 plus 75 plus का गोल हिहतो ब्लॉक टू खुली दियो प्लीज नो অভদ্ৰামি কৰাৰ আগতে ভাবিব লাগে নহয় এই অভদ্ৰামিৰ কোনো ঠাই নাই ইয়াতে আৰু অভদ্ৰামি কৰিব লাগে বেলেগ ঠাইত যোৱা তাতে কৰি লোৱা ওকে অভদ্ৰামি কৰাৰ আগত ভাবিব লাগে এতিয়া তোমালোক বাচ্চা ধৰি আৰু এতিয়া পুলিচত যাবা তোমালোক আৰু এনেকে হোৱা পায় জানো তোমালোকক বেলেগ এক্সাম বুলি ক'লে তথাপিও ঠিক আছে কনসিডাৰ হয় পুলিচত গৈ যদি এনেকে অভদ্ৰামি কৰা তেনেহলে বেলেগক কি তুমি কেনেকে কন্ট্ৰোল কৰিবা बताओ जरा ওকে ওকে তেনেহলে মানুহে কি ক'ব তেতিয়া গালি পাৰিব তেতিয়া তোমালোকক ওকে ক্লকটো কৈ দিও ক্লকটো ঠিকই আছিল 7.5 উলাই দিছিলো নহয় আমি 1 মিনিটত কিমান ডিগ্ৰী কি আছিল কোৱেশ্চন গুছি বাকি পড়াশোনা কেনে চলিছে এক মিনিটৰ কিমান ডিগ্ৰী কিমান আছিল 6 মিনিট 6 ডিগ্ৰী ম্যাৰাথন ক্লাস লাগে এইটো ম্যাৰাথন ক্লাস নহয় জানো ওকে চলো থ্যাংক ইউ एवरीवन অলৰেডি 12 12টা 6 হৈ গল ওকে চলো থ্যাংক ইউ एवरीवन ক্লাসটো ইয়াতে সামৰিছো আৰু এই কেইদিন আৰু অলপ কষ্ট কৰি দিয়ক তাৰ পিছত এই আজি কেই তাৰিখ 3 তাৰিখ পালে ৰাইট यस আজি 3 না 4 আজি 3 यस 3 তাৰিখ 4 তাৰিখ 5 তাৰিখ দুদিন মাজত তাৰ পিছত এক্সাম ওকে সো এই কেইদিন অলপ সিনসিয়াৰলি স্টাডি কৰক ৰিভাইজ কৰক যিমানখিনি বাকি আছে আৰু ধুনীয়াকৈ এক্সাম দিয়ক আৰু চাকৰি লওক টিল দেন অহাকালে আকৌ লগ পাম সকলোৱে পঢ়াশোনা কৰি থাকক আৰু ৰিভিজন কৰি থাকক টিল দেন সকলোক বাই বাই থ্যাংক ইউ টু এভৰিওয়ান ক্লাছত জয়েন কৰাৰ বাবে যদি ভিডিওটো ভাল লাগিছে লাইক কৰি যাব পাৰে যদি চেনেলটো প্ৰথমবাৰৰ বাবে আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখি দিয়ক এনেকৈ কন্টেন্ট পাই থাকিবলৈ ওকে সকলোক এগেইন থ্যাংক ইউ শুভৰাত্ৰি জয় অসম থ্যাংক ইউ টু এভৰিওয়ান